লৈ মোৰ আন্তৰিক কৃতজ্ঞতা জনালোঁ। মহাবিদ্যালয়ৰ এই যাত্ৰা আৰু সবলভাৱে আগুৱাই যাওক তাকে কামনা কৰিলোঁ আৰু সকলোৰে সহযোগিতা এই ক্ষেত্ৰত মই আন্তৰিকতাৰে বিচাৰিলোঁ। 2007 বৰ্ষৰে পৰা মহাবিদ্যালয়খনৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি একোটিকৈ স্মাৰক বক্তৃতা আয়োজন কৰি অহা হৈছে। মহাবিদ্যালয়খনৰ প্ৰতিষ্ঠাৰ লগত জড়িত বা এই যি 52 বছৰ যি পৰিক্ৰমা, সেই 52 বছৰ পৰিক্ৰমাত অৱদান আগবঢ়োৱা মহান ব্যক্তিসকলক স্মৰণ কৰি একোটিকৈ স্মাৰক বক্তৃতাৰ আয়োজন কৰি অহা হৈছে। সেই অনুসৰিয়েই আজি আমাৰ এই 53 সংখ্যক প্ৰতিষ্ঠা দিৱসত আমি ত্ৰয়োদশ বাৰ্ষিক স্মাৰক বক্তৃতাৰ আয়োজন কৰিছোঁ আৰু এই স্মাৰক বক্তৃতাটো এইবাৰ আমি উৎসৰ্গা কৰিব বিচাৰিছোঁ আমাৰ মহাবিদ্যালয়ৰ প্ৰথমজন গ্ৰন্থাগাৰী শিৱ বৰগোহাঁই ডাঙৰীয়াৰ সোঁৱৰণত। তেখেতে মহাবিদ্যালয়খনৰ গ্ৰন্থাগাৰটোক নেতৃত্ব দি খুব সুন্দৰভাৱে আগবঢ়াই নিছিল। গতিকে তেখেতৰ সেই অৱদানক আমি সোঁৱৰি আমি আজি এই বক্তৃতানুষ্ঠানটো তেখেতৰ নামত উৎসৰ্গা কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ। এই এই সুযোগতে মই তেখেতৰ স্বৰ্গগত আত্মাৰ সদগতি কামনা কৰিলোঁ, লগতে আমি তেখেতৰ অৱদানক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। এই যি আমাৰ স্মাৰক বক্তৃতাৰ অনুষ্ঠান, এই অনুষ্ঠানটোত আজি আমি অসমৰ এজন বিদগ্ধ পণ্ডিত, যোৰহাট মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দেৱব্ৰত শৰ্মা ডাঙৰীয়াক আমি নিমন্ত্ৰণ কৰিছিলোঁ। তেখেতে আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি আমাৰ লগত আজিৰ এই স্মাৰক বক্তৃতাৰ অনুষ্ঠানটোত সংযোজিত হৈছে। তেখেতে আজি এটা খুব গুৰুত্বপূৰ্ণ এটা বিষয় তেখেতে উপস্থাপন কৰিব, তেখেতৰ বক্তব্য আগবঢ়াব। গতিকে মই তেখেতলৈ ধন্যবাদ জনাইছোঁ আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি তেখেতে আমাৰ লগত সংযোজিত হ'বলৈ, যি আমাক সংযোজিত হৈ আমাক যি কৃতাৰ্থ কৰিলে, মই তেখেতক পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আৰু মই বৰ বেছি সময় নলওঁ, তেখেতৰ যি বক্তব্য আমি সেই বক্তব্য শুনিবলৈ খুব আগ্ৰহেৰে ৰৈ আছোঁ। কাৰণ যিটো বিষয় সেইটো 1795 চনৰ পৰা 2010 চনলৈকে অসমীয়া অভিধানৰ ইতিহাস, এটা ইমান দীঘলীয়া এটা সময়ৰ অসমীয়া এটা আমাৰ ভাষাৰ, আমাৰ যিটো মাতৃভাষা, মাতৃভাষাৰ অভিধানৰ সম্পৰ্কত তেখেতে আৰু বক্তব্য আগবঢ়াব। গতিকে আমি তেখেতৰ বক্তব্য শুনিবলৈ খুব আগ্ৰহেৰে ৰৈ আছোঁ। মই পুনৰবাৰ সকলোলৈ মোৰ কৃতজ্ঞতা জনাই, সকলোলৈ মোৰ প্ৰতিষ্ঠা দিৱসৰ শুভেচ্ছা জনাই মোৰ আদৰণি ভাষণ মই ইমানতেই সমাপ্ত কৰিলোঁ বুলি মই ঘোষণা কৰিলোঁ। ধন্যবাদ। ধন্যবাদ অধ্যক্ষ ডাঙৰীয়া। ইয়াৰ পিছতেই আমি আমাৰ পৰৱৰ্তী অনুষ্ঠান, আজিৰ এই বক্তৃতা অনুষ্ঠান আমি যাৰ নামত উৎসৰ্গা কৰিছোঁ, তেখেতৰ সন্মুখ তেখেতৰ বিষয়ে আমাৰ মহাবিদ্যালয়ৰ গ্ৰন্থগাৰিকা শ্ৰীমতী মন্দিৰা চুতীয়া, তেখেতৰ বিষয়ে চমুকৈ দুআষাৰমান ক'ব। মন্দিৰা চুতীয়া, আপুনি আগবাঢ়ক। ধন্যবাদ জয়ন্ত দত্ত ছাৰ, নমস্কাৰ। প্ৰথমে মই আজিৰ এই পবিত্ৰ দিনত সভাত উপস্থিত থকা মোৰ অগ্ৰজ আৰু অনুজ সকলোলৈকে আবেলি শুভেচ্ছা জনাম। আমাৰ অতি শ্ৰদ্ধাৰ দুলীয়াজান মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ শ্ৰীযুত পূৰ্ণকান্ত হাজৰিকা দেৱ ছাৰ, দুলীয়াজান মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষ ডক্টৰ লোকবিকাশ গগৈ দেৱ, দুলীয়াজান মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সন্মানীয় সভাপতি শ্ৰীযুত পুলিন চন্দ্ৰ দিহিঙীয়া দেৱ, আজিৰ সভালৈ বিশেষভাৱে আমন্ত্ৰিত সমল ব্যক্তি শ্ৰদ্ধাৰ ডক্টৰ দেৱব্ৰত শৰ্মা দেৱ ছাৰ, এই সভাত সমবেত হোৱা বিভিন্ন প্ৰান্তৰৰ শ্ৰদ্ধাৰ সুধিবৃন্দ, দুলীয়াজান মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ তথা অধ্যাপক অধ্যাপিকা সমম্বিতে কৰ্মচাৰীবৃন্দ, দুলীয়াজান মহাবিদ্যালয়ৰ উপাধ্যক্ষ মহোদয়ৰ সমম্বিতে সন্মানীয় অধ্যাপক অধ্যাপিকা আৰু কৰ্মচাৰীবৃন্দ, আৰু শেষত মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাৰ লগত জড়িত সন্মানীয় প্ৰত্যেকজন ব্যক্তিলৈ মোৰ অশ্ৰদ্ধ প্ৰণাম জনাই মই আজিৰ স্মাৰক বক্তৃতা অনুষ্ঠানটি, যাৰ স্মৰণত অনুষ্ঠিত কৰা হৈছে
তেখেতৰ বিষয়ে দুআষাৰ ক'বলৈ আগবাঢ়িছো। আজি দুলীয়াজান মহাবিদ্যালয়ৰ 53 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা এই সভাৰ জৰিয়তে দুলীয়াজান মহাবিদ্যালয়ৰ জন্মলগ্নতে প্ৰতিষ্ঠা হোৱা পুথিভঁৰালটিৰ প্ৰথমজন গ্ৰন্থাগাৰী স্বৰ্গীয় শিৱকুমাৰ বৰগোহাঁইদেৱক স্মৰণ কৰিছো। স্বৰ্গীয় বৰগোহাঁইদেৱৰ জন্ম হৈছিল 1940 চনত ডিব্ৰুগড় গদাপানী বৰপথাৰৰ কোঁৱৰ গাঁৱত। তেখেতে হাইস্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল ডিব্ৰুগড় গভৰ্ণমেণ্ট বয়জ স্কুলত আৰু তাৰ পৰাই হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ ডিব্ৰুগড় কানৈ মহাবিদ্যালয়ত যোগদান কৰি তাৰ পৰাই স্নাতক ডিগ্ৰী লাভ কৰিছিল। তাৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা লাইব্ৰেৰী ছায়েন্সত বেচেলৰ ডিগ্ৰী লাভ কৰে। তেখেতে প্ৰথম কৰ্মজীৱন আৰম্ভ কৰিছিল ডিব্ৰুগড় ৰজাভেটা ল'ৰা উচ্চ বিদ্যালয়ত শিক্ষকতাৰে। ইয়াৰ পিছত 1977 চনত দুলীয়াজান মহাবিদ্যালয় পুথিভঁৰালৰ গ্ৰন্থাগাৰিক হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰে আৰু সফলতাৰে 21 বছৰীয়া কৰ্মজীৱনৰ সামৰণি মাৰি 1998 চনৰ মে'ত অৱসৰ গ্ৰহণ কৰিছিল। তেখেতৰ পৰিয়াল বুলি ক'বলৈ গ'লে 3গৰাকী কন্যা আৰু সহধৰ্মিনী পদুমী বৰগোহাঁই বৰ্তমান দুলীয়াজানৰে বাসিন্দা। মই আজি ক'বলৈ পাই অতিকৈ সুখী অনুভৱ কৰিছো তেখেতৰ সৰু জীয়ৰী শ্ৰীমতী শান্তনা বৰগোহাঁয়ে 2004 চনৰ পৰাই আমাৰ মহাবিদ্যালয়ৰ গ্ৰন্থাগাৰত কৰ্মৰত হৈ আছে। সহকৰ্মী শ্ৰীযুতা মালাৰাণী বুঢ়াগোহাঁই স্বৰ্গীয় কুমুদ শইকীয়াৰ আশাসুধীয়া চেষ্টাৰ ফলতে পুথিভঁৰালটিয়ে আজিৰ এই পৰ্যায়ত উপনীত হোৱাত যথেষ্ট সহায় কৰিছে। তেখেতসকলে সাৰ পানী যোগাই মহাবিদ্যালয়ৰ হাৰ্ট বুলি কোৱা পুথিভঁৰালটিক স্পন্দিত কৰি তুলিছিল। আমি জনামতে তেখেতে মহাবিদ্যালয়ৰ আলোচনী আদিত লিখা মেলাৰ জৰিয়তে অলপ বছৰৰ সাহিত্য চৰ্চাও কৰিছিল। ব্যক্তি হিচাপে তেখেত যথেষ্ট অমায়িক, ভদ্ৰ আৰু কৰ্তব্যপৰায়ণ আছিল। আজিৰ এই শুভখনত আমাৰ মহাবিদ্যালয়ৰ পুথিভঁৰালটিৰ জন্মলগ্নৰে পৰা অনবদ্য বৰঙণিৰে সেৱা আগবঢ়োৱা স্বৰ্গীয় শিৱ বৰগোহাঁই দেৱৰ বিদেশী আত্মাক সশ্ৰদ্ধ প্ৰণাম আৰু কৃতজ্ঞতা জ্ঞাপন কৰি মোৰ দুআষাৰ ইমানতে সামৰণি মাৰিছো। ধন্যবাদ। ধন্যবাদ সুতীয়া ডাঙৰণী। এতিয়া আমি ইয়াৰ পিছৰ পৰ্যায়ৰ অনুষ্ঠানলৈ আগবাঢ়িছো। ইয়াৰ পিছতে আমি আমাৰ দুলীয়াজান মহাবিদ্যালয়ৰ অতি আদৰণীয় এগৰাকী ব্যক্তি, আমাৰ জন্মলগ্নৰ পৰা মহাবিদ্যালয়খনৰ লগত জড়িত আৰু আমাৰ সৌভাগ্য আজিও তেখেত আমাৰ মাজত আছে, আমাৰ লগত আছে, প্ৰতিষ্ঠাপক অধ্যক্ষ আমাৰ হাজৰিকা ছাৰক এতিয়া আমি চমুকে, তাৰ হয়তো গাটোও বৰ ঠিক নাই, তাৰ হ'লেও আমাক চমুকে আপুনি আশীষ হিচাপে দুআষাৰমান কথা ক'বৰ কাৰণে অনুৰোধ জনালোঁ। হেল্ল' ছাৰ ভইচটো মিউট হৈ আছে, আনমিউট কৰি দিয়াচোন। মনোজ তুমি কৰি দিব পাৰিবা, আনমিউট কৰি দিয়া। মই নোৱাৰিম ছাৰ, ইয়াৰ পৰা নোৱাৰিবা ন, মিউটহে কৰিব পাৰিবা ছাৰক, আচলতে মিউট হৈ আছে। লোকৰ তুমি ফোন এটা কৰি দিয়াচোন। বাইদেউ মিউট হৈ আছে, ঠিক কৰি দিয়কচোন ছাৰক।
ছাৰ আপুনি শুনিছেনে বাৰু হাজৰিকা ছাৰ? অঁ ছাৰ, আপুনি দুআষাৰমান আমাক আশীৰ্বাদ হিচাপে দুআষাৰমান আপুনি বক্তব্য আগবঢ়াওক। দুলীয়াজান মহাবিদ্যালয়ৰ বাৰ্ষিক প্ৰতিষ্ঠা দিৱসত দুআষাৰ কথা ক'বলৈ বিচৰাত মই আজি যথেষ্ট সুখী, কাৰণ আমাৰ পিছৰ যিসকল কলেজত প্ৰিন্সিপাললৈকে আৰম্ভ কৰি ছাত্ৰ শিক্ষক শিক্ষয়িত্ৰী সকলোৱে কলেজখনৰ নাম ৰাখিছে, আমি আজিও আশাবাদী যে এই কলেজখন এদিন ইউনিভাৰ্চিটিৰ সমসাময়িক ৰূপলৈ ৰূপান্তৰিত হওক। আজি আমাৰ প্ৰতিষ্ঠা দিৱসত বক্তৃতা দিবলৈ যোৰহাট কলেজৰ অধ্যক্ষ মাতি আনি তেখেতক আজি যি ভাষণ দিবৰ কাৰণে অনুৰোধ কৰিছে, সেই ভাষণ সঁচাকৈ আমি শুনিম। আৰু আজি এই হেৰিয়াত উদ্যোগত যিসকল প্ৰিন্সিপ অধ্যাপক অধ্যাপিকা ছাত্ৰ ছাত্ৰী কৰ্মচাৰী অতিথিবৃন্দ পৰিয়াল পৰিচালনা সমিতিৰ দিহিঙীয়া, গতিকে এই সকলোকে মই মোৰ ধন্যবাদ জ্ঞাপন কৰিলোঁ যে এইবোৰ আপোনালোকে নাই, আপোনালোকে যথেষ্ট সন্মান দেখুৱাইছে, যাৰ কাৰণে মই আজি আৰু উদ্যোগী হৈছোঁ কলেজসমূহ বাঢ়িছোঁ। দুলীয়াজান কলেজ সুন্দৰকৈ দুলীয়াজান বা ৰাইজৰ আশা আকাংক্ষাৰে আৰু সহযোগিতাৰে আমি যিধৰণে কৰিবলৈ লৈছিলোঁ তিনিটা শাখাত সেই তিনিটা শাখাৰ কলেজ এতিয়া উন্নতমে উজ্জ্বলভাৱে থিয় হ'ব ধৰিছে। গতিকে আমি এই কলেজখন আৰু ডাঙৰ হওক মোৰ অন্তৰে কৈছে যে এই কলেজ নিশ্চয় আপোনালোকে আৰু আগুৱাই নিব। সমাজ পৰিৱৰ্তন হৈছে, সমাজ পৰিৱৰ্তনৰ লগে লগে কলেজৰ পৰিৱৰ্তন আহিব, সেইকাৰণে আশা কৰোঁ আপোনালোকে নিশ্চয় এই দুলীয়াজান কলেজৰ প্ৰতি আৰু অলপ বেছি কষ্ট কৰি নতুন শিক্ষানীতিৰ লগত আপোনালোকে কলেজখনৰ প্ৰতি দুলীয়াজান ৰাইজৰ প্ৰতি ৰৈ থকা যিটো হেঁপাহ সেই হেঁপাহটো পূৰণ কৰিব। মই বিশেষ ক'বলৈ নাযাওঁ, দুলীয়াজান কলেজ এখন বৃহৎ কলেজ হওক, গোটেই ভাৰতবৰ্ষৰ ভিতৰতে এখন শিক্ষানুষ্ঠান হওক, আপোনালোকৰ পৰিশ্ৰম সকলো পিনৰ পৰা সফল হওক, এই কামনা কৰি দুলীয়াজানৰ আজি 53 বছৰীয়া এই প্ৰতিষ্ঠা দিৱসত এই কিষাৰ কথা ক'বলৈ মোক সুবিধা দিয়াৰ কাৰণে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিলোঁ সকলোকে। ধন্যবাদ ছাৰ, আপোনাৰ চমু বক্তব্যই আমাক আমি আশেষ হিচাপে গ্ৰহণ কৰিছোঁ আৰু আশা ৰাখিছোঁ আগন্তুক দিনত আপোনাৰ আশীৰ্বাদ আমি ফলপ্ৰসূ কৰিব পাৰিম। মই এতিয়া পৰৱৰ্তী অনুষ্ঠানটিলৈ আগবাঢ়িছোঁ। মই অনুৰোধ কৰিম আমাৰ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা শ্ৰীমতী ফুলজ্যোতি আমাৰ আজিৰ বক্তৃতা অনুষ্ঠানৰ আমি আমন্ত্ৰণ কৰি অনা ডক্টৰ দেৱব্ৰত শৰ্মা ডাঙৰীয়াৰ বিষয়ে চমুকৈ পৰিচয় দাঙি ধৰিব। নমস্কাৰ,
আজি দুলিয়াজান মহাবিদ্যালয়ৰ 53 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ শুভক্ষণত বক্তৃতা অনুষ্ঠানত অংশগ্ৰহণ কৰা আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়, আমি এই বিশেষ বক্তৃতা অনুষ্ঠানত আমন্ত্ৰণ কৰি অনা সমল ব্যক্তি ডক্টৰ যোৰহাট মহাবিদ্যালয়ৰ অধ্যক্ষ, অসমীয়া জাতীয় অভিধানৰ মুখ্য সম্পাদক, বিশিষ্ট লেখক ডক্টৰ দেৱব্ৰত শৰ্মা ছাৰ, লগতে প্ৰতিষ্ঠাপক অধ্যক্ষ হাজৰিকা ছাৰ, আমাৰ পৰিচালনা সমিতিৰ সভাপতি আমাৰ দিহিঙীয়া ছাৰ, লগতে আমাৰ অগ্ৰজ আৰু অনুজ সতীৰ্থবৃন্দ, বিশিষ্ট সুধীবৃন্দ আৰু লগতে ছাত্ৰ ছাত্ৰীসকল, প্ৰতিষ্ঠা দিৱস উপলক্ষে আয়োজিত মহাবিদ্যালয়ৰ প্ৰথমজন গ্ৰন্থাগাৰী শিৱ বৰগোহাঁই সোঁৱৰণী বক্তৃতা অনুষ্ঠানৰ সমল ব্যক্তি, যোৰহাট মহাবিদ্যালয়ৰ অধ্যক্ষ, অসমীয়া জাতীয় অভিধানৰ মুখ্য সম্পাদক, বিশিষ্ট লেখক ডক্টৰ দেৱব্ৰত শৰ্মাদেৱক মই সশ্ৰদ্ধ প্ৰণিপাত আৰু স্বাগতম জনাইছো। তেখেত আমাৰ সকলোৰে পৰিচিত, তথাপিও তেখেতৰ চমু পৰিচয় আপোনালোকৰ আগত দাঙি ধৰিবলৈ প্ৰয়াস কৰিছো। যোৰহাট মহাবিদ্যালয়ৰ অধ্যক্ষৰ উপৰিও তেখেতৰ বহল পৰিসৰৰ লিখনিসমূহৰ বাবে তেখেত আমাৰ শৈক্ষিক আৰু বৌদ্ধিক জগতত জনাজাত। তেখেতৰ লিখনিসমূহে অসমীয়া ভাষা, সাহিত্য, ইতিহাস তথা জাতীয় জীৱনলৈ যথেষ্ট অৱদান আগবঢ়াইছে। ডক্টৰ শৰ্মাদেৱে ডক্টৰ হীৰেণ গোহাঁইদেৱৰ তত্বাৱধানত অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত জাতীয় জনগোষ্ঠীগত অনুষ্ঠানসমূহ গৱেষণা গ্ৰন্থৰ বাবে ডক্টৰেট ডিগ্ৰী লাভ কৰে। 2,00,000 শব্দ সম্পন্ন অসমীয়া জাতীয় অভিধানৰ 4 সুবৃহৎ খণ্ডৰ উপৰিও ব্যৱহাৰিক জাতীয় অভিধান আৰু বিজ্ঞান প্ৰযুক্তিৰ জাতীয় অভিধানৰ তেখেত সম্পাদক। তদুপৰি অসমৰ স্বাধীনতা আন্দোলন সম্পৰ্কীয় সুবৃহৎ 10 খণ্ড অভিধান সম্পাদনাৰ দৰে মহৎ কৰ্মত তেখেত নিয়োজিত। তেখেতে বহু গ্ৰন্থ আমাক দিছে, তাৰ ভিতৰত আমি কিছু সংখ্যকৰ নাম কৈছোঁ। সেই গ্ৰন্থসমূহ হৈছে ইছলাম, জাতীয়তাবাদ আৰু সমাজবাদ, ইনচাফৰ ইস্তাহাৰ, বড়ো আন্দোলন, বিটিএডি বাতিলৰ প্ৰাসংগিকতা, দলিত দৰদী সোণাৰাম চুতীয়া, উগ্ৰ জাতীয়তাবাদী সন্ত্ৰাসৰ বলি শ্বহীদ নৃপেন দত্ত আৰু কমলাকান্ত ফুকন কুঁৱৰী, প্ৰথম অসমীয়া আভিধানিক দামচাও টেঙাই মহন পণ্ডিত, মৰাণ শব্দমালা, 18 শতিকাতেই বিলাতলৈ যোৱা প্ৰথম অসমীয়া আভিধানিক দামচাও টেঙাই মহন বৰ অম্ৰ আৰু লতি অম্ৰ প্ৰসংগ, শতবৰ্ষৰ কাঠগড়াত অসম সাহিত্য সভা, অন্যতম অসমীয়া জাতীয় নেতা সুৰেন্দ্ৰ নাথ বুঢ়াগোহাঁই, ব্ৰিটিছৰ হাতত 222 বছৰৰ আগতে নিহত 80 মোৱামৰীয়া বিদ্ৰোহী কুঁৱৰী, বাংকুৰু চাওৰা ভীমবৰ দেউৰী, যাদুৰাম বৰুৱাৰ পুনৰ আৱিৰ্ভাৱ, মেহনতি মাটিৰ মানুহৰ মহানায়ক মণি ঠাকুৰ, ব্ৰিটিছ বিৰোধী মহান শ্বহীদ আদিবাসী মহিলা দুৰ্গী ভূমিজ, মোৱামৰীয়া মহাবিদ্ৰোহ, এক ত্ৰিমাত্ৰিক গণ অভ্যুত্থান, দলিত চৰিত, মানৱতাৰ বৌদ্ধভূমিত, গোষ্ঠী সন্ত্ৰাসৰ ৰম্যভূমিত 2014 চনৰ ফুলবাৰী আদিবাসী গণহত্যা, একোটৰ বিপৰীতে সাঁতোৰ মেলি, ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ আদিবাসী শ্বহীদ বেজা বাউৰী আৰু তেওঁৰ পত্নী পুত্ৰ বিদ্যাপতী বাউৰী আৰু লীলা বাউৰী, অসমৰ আদিবাসী স্বাধীনতা সংগ্ৰামী অৰ্জুন খাটোৱাৰ, ব্ৰিটিছ বিৰোধী শ্বহীদ আদিবাসী কন্যা মহিয়সী মুক্তিযোদ্ধা মাংৰী ওৰাং, ব্ৰিটিছ আৰু লগতে তেওঁ 2খন আদিবাসীমূলক গ্ৰন্থ আদিবাসী আউটে আদিবাসী জাগতে আৰু 1960 চনৰ ভাষা আন্দোলন, আৰু তেখেতৰ ভাতৃ শৰ্মাৰ লগতে বৰেণ্য বৰ্ণ হিন্দু মহান অসমীয়া গ্ৰন্থৰ দৰে অনেক মূল্যৱান গ্ৰন্থৰ তেখেত ৰচয়িতা। তেখেতৰ লিখনিত অসমৰ মাটিৰ গোন্ধ, স্থানীয় সমস্যা, পৰিঘটনাসমূহ অতি যথাৰ্থভাৱে উপস্থাপন কৰা পৰিলক্ষিত হয়। আমাৰ জাতীয় জীৱন তথা ৰাজনৈতিক জীৱনত বহুতো এনে সাধক আছে যিসকলক ইতিহাসত স্থান দিয়া নাই, তেনে বহুকেইজন লোকৰ বিষয়ে বিস্তৃত লিখনিৰে সাহিত্যৰ ভঁৰাল তেখেতে চহকী কৰিছে। আমি দুলিয়াজান মহাবিদ্যালয়ৰ আজিৰ এই শুভক্ষণত আপোনাক বক্তৃতা অনুষ্ঠানৰ সমল ব্যক্তিৰূপে পাই অতি আনন্দিত হৈছো। আপোনাক আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। ধন্যবাদ। ধন্যবাদ। আমি
আজির এই বক্তৃতা অনুষ্ঠানৰ মূল অনুষ্ঠানটিলৈ আগবাঢ়িছোঁ। মই এতিয়া আমাৰ আমন্ত্ৰিত সন্মানীয় ডক্টৰ দেৱব্ৰত শৰ্মা ডাঙৰীয়াক তেখেতৰ বক্তৃতা অনুষ্ঠান আগবঢ়াবৰ কাৰণে অনুৰোধ কৰিলোঁ। আৰু এইখিনিতে মই সমূহ যোগদানকাৰীক এটা অনুৰোধ কৰিম, তেখেতসকলে যাতে তেখেতসকলৰ মাইক্ৰফোনবিলাক মিউট কৰি ৰাখে। ধন্যবাদ। হয়, নমস্কাৰ, শুনিছেনে বাৰু মোৰ মাতটো? অঁ, শুনিছোঁ লাউড এণ্ড ক্লিয়াৰ। ঠিক আছে, মই কুলিয়াজান মহাবিদ্যালয়ৰ এই 53 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ এই পবিত্ৰ মুহূৰ্তত আজি এই জালোচনা চক্ৰ, মই জালোচনা চক্ৰ শব্দটো সজ্ঞানে ব্যৱহাৰ কৰিছোঁ, অভিধানৰ লগত জড়িত ব্যক্তি হিচাপে অসমীয়া ভাষালৈ এটা উপহাৰ পাইছোঁ আমি এই কৰোণাকালীন কৰোণ সময়ত। আন্তঃজালৰ জৰিয়তে হোৱা আলোচনা চক্ৰ ৱেবিনাৰ বুলি ইংৰাজীত কোৱাৰ বিপৰীতে আমি আন্তঃজালত হোৱা আলোচনা চক্ৰৰ কাৰণে জালোচনা চক্ৰ শব্দটো ব্যৱহাৰ কৰিছোঁ। এই জালোচনা চক্ৰত উপস্থিত এই মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ মাননীয় পূৰ্ণকান্ত হাজৰিকা ডাঙৰীয়া, মহাবিদ্যালয়খনৰ পৰিচালনা সমিতিৰ মাননীয় সভাপতি মানচাও পুলিন দিহিঙীয়া ডাঙৰীয়া, মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষ ডক্টৰ লোকবিকাশ গগৈ, মোৰ বন্ধু সুযোগ্য অধ্যক্ষ গগৈ ডাঙৰীয়া, মহাবিদ্যালয়ৰ প্ৰাক্তন অৱসৰৰী অধ্যক্ষ অধ্যাপকসকল, মহাবিদ্যালয়ৰ বৰ্তমানৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ জয়ন্ত দত্ত ডাঙৰীয়া, পুথিভঁৰালৰ মন্দিৰা চুতীয়া, এইমাত্ৰ মোক পৰিচয় কৰি দিয়া ফুল জ্যোতি ডাঙৰীয়ানীকে ধৰি মহাবিদ্যালয়খনৰ পৰিয়ালৰ সকলোকে মান্যানুসাৰে মোৰ নমস্কাৰ, মোৰ শ্ৰোতাং মই নিবেদন কৰিছোঁ। মোক যিটো বিষয় ক'বলৈ দিছে, ইতিমধ্যে ডক্টৰ গগৈয়ে এইটো উনুকিয়াই গ'ল যে এইটো ভুৰুকাত হাতী ভৰোৱাৰ দৰে এটা দুঃসাধ্য প্ৰচেষ্টা হ'ব, এইটো এটা ধৃষ্টতাই হ'ব ক'ব গ'লে, কাৰণ প্ৰায় 300 শতিকাৰ ইতিহাস, এটা ভাষাৰ ইতিহাস বুলিয়েই ক'ব পাৰি, এটা জীয়া জাতিৰ অভিধানৰ ইতিহাস মই এঘণ্টামান সময়ৰ ভিতৰত কোৱাটো বৰ দুঃসাধ্য হ'ব। তথাপিও আপোনালোকৰ আদেশ শিৰোধাৰ্য কৰি মই চমুকৈ চুই যাব বিচাৰিম আমাৰ জাতিৰ, আমাৰ ভাষাৰ ইতিহাসৰ কেতবোৰ অবিস্মৰণীয়, হয়তো অনুদঘাটিত, হয়তো অৱহেলিত, হয়তো বিস্মৃত কেতবোৰ অধ্যায়। প্ৰথমেই মই এটা কথা কৈ ল'ব বিচাৰিছোঁ, অসমীয়া অভিধান বুলি ক'লে ইয়াত সমবেত সকলোকে ধৰি আমাৰ অসমীয়া মানুহৰ মনত কি ভাৱ আহে? এখন অসমীয়া অভিধানৰ নাম ক'লে, ক'বলৈ ক'লে আমি নিঃসন্দেহে হেমকোষৰ কথা ক'ম, অতি স্বাভাৱিকতে ক'ম, সঠিকভাৱেই ক'ম। কিন্তু যদি তাৰ পিছতে আমাক কোনোবাই প্ৰশ্ন সোধে যে অসমীয়া অভিধান কেতিয়া আৰম্ভ হৈছিলে, প্ৰথমখন অসমীয়া অভিধান কোনখন, তেতিয়া আমি হয়তো থমকি ৰ'ব লাগিব, তেতিয়া হয়তো আমি মূৰ খজুৱাব লাগিব, তেতিয়া হয়তো আমি স্মৃতি জাগৰক কৰিবলৈ চেষ্টা কৰিব লাগিব। কোনোবাই হয়তো ক'ব যে চন্দ্ৰকান্তখন নেকি, বা আৰু আগত কাৰোবাৰ যদি মনত পৰে হয়তো ক'বলৈ চেষ্টা কৰিব। মই বিনয়ৰ সৈতে ক'ব বিচাৰিছোঁ যে দুলীয়াজান মহাবিদ্যালয় ঐতিহ্যমণ্ডিত দুলীয়াজান মহাবিদ্যালয়ৰ সোণসেৰীয়া সোণালী জয়ন্তী গৰকী হীৰক জয়ন্তীলৈ ধাৱমান হোৱাৰ এই মুহূৰ্তটো অসমীয়া জাতিৰ জীৱনৰ কাৰণেও তাৎপৰ্যপূৰ্ণ সময় এটাৰ মাজেদি আমি গৈ আছোঁ। আমি এক জাতীয় সংকটৰ মাজেদিও আমি সময় অতিপাত কৰি আছোঁ, জাতিৰ অস্তিত্ব বিপন্ন বুলিও আমি কৈ থাকোঁ বা অনুভৱ কৰি থাকোঁ। তেনে অৱস্থাত এইটো অত্যন্ত জৰুৰী যে ভাষাৰ ইতিহাস আমি ভালকৈ জানিব লাগিব। আমি যদি আমাৰ ইতিহাসক চমুৱাই পেলাবহে বিচাৰোঁ, আমি যদি হাজাৰ বছৰীয়া এটা ভাষাৰ ইতিহাসত 1900 চনৰ হেমকোষৰ পৰাহে আমাৰ অভিধান আৰম্ভ হোৱা বুলি কওঁ, তেতিয়াহ'লে আমি এটা দুখীয়া জাতিত পৰিণত হৈ যাম, তেতিয়াহ'লে আমি আমাৰ ভাষিক দাৰিদ্ৰতাক স্বীকাৰ কৰি লোৱাৰ নিচিনা হ'ব, তেতিয়াহ'লে আমি আমাৰ সমৃদ্ধিক অস্বীকাৰ কৰা হ'ব, তেতিয়াহ'লে আমি আমাৰ প্ৰাপ্য গৌৰৱৰ পৰা নিজে নিজক বঞ্চিত কৰাৰ নিচিনা হ'ব। মই মোক খুবেই ভাল পাওঁ, এই পৃথিৱীত মই ভাল পোৱা ব্যক্তিৰ তালিকা এখন কৰিব গ'লে মোৰ নামটোকে মই 1 নম্বৰ দিম অতি স্বাভাৱিকতে। কিন্তু মোৰ নাম, মোক মই ভাল পোৱাৰ কাৰণে এইটো মোৰ জৰুৰী নেকি যে মই মোৰ দেউতাক বেয়া পাম, মোৰ মাক, মোৰ আইতাক বেয়া পাম, মোৰ ককাক, মোৰ আজো আইতাক বেয়া পাম, মোৰ আজো ককাক, মোৰ প্ৰপিতামহ আৰু প্ৰমাতামহসকলক বেয়া পাম মই মোৰ নিজক ভাল পাবৰ বাবে? সেইবাবে হেমচন্দ্ৰ বৰুৱাক ভাল পাবৰ কাৰণে, হেমকোষক বাইবেলৰ দৰে ব্যৱহাৰ কৰিবৰ কাৰণে, শুই উঠিয়েই আৰু শোৱাৰ সময়তো তাত সেৱা এটা কৰিবৰ বাবে, এইটো জৰুৰী নেকি যে তাৰ আগৰ 2 শতিকাৰ অসমীয়া অভিধানৰ ইতিহাস অস্বীকাৰ কৰা? এইটো জৰুৰী নেকি যে এইবিলাক পাহৰি পেলোৱা? এইটো জৰুৰী নেকি যে এইবিলাক পাহৰাই পেলোৱা, পাহৰি পেলোৱা অথবা পাহৰাই পেলোৱা খুব দৰকাৰ নেকি? মই ভাবোঁ তাৰ ঠিক বিপৰীতটো, অসমীয়া ভাষাক, অসমীয়া জাতিক, অসমীয়া অভিধানক আমাৰ ভাষিক আৰু সাহিত্যিক
সমস্ত সম্পদক ভাল পোৱাৰ পৰা উদ্ভূত তাৰণাটো হৈছে যে আমাৰ অভিধানৰো সমগ্র ইতিহাসক সামগ্রিকভাবে আমি সুঁৱৰিব লাগিব। মই যদি আজি কওঁ আপোনালোকে মোক চাকে ক্ষমা কৰি দিব, সমল ব্যক্তি বুলি হলেও ক্ষমা কৰি দিব, আপোনালোকে ধৃষ্টতা বুলি ভাবিলেও ক্ষমা কৰি দিব, স্পৰ্ধা বুলি ভাবিলেও ক্ষমা কৰি দিব যে হেমকোষ অসমীয়া প্ৰথমখন অভিধান নহয়, হেমকোষ অসমীয়া দ্বিতীয় অভিধানো নহয়, হেমকোষ অসমীয়া তৃতীয় অভিধান নহয়, চতুৰ্থ নহয়, পঞ্চম নহয়, ষষ্ঠ নহয়, সপ্তম নহয়, অষ্টম নহয়, নৱম নহয়, দশমখন মাত্ৰ অভিধান হেমকোষ। তেতিয়াহ'লে হেমকোষৰ পৰা মই আজি মোৰ কিয় আলোচনা আৰম্ভ কৰিম? মই যদি হেমকোষৰ পৰা আৰম্ভ কৰোঁ, 1900 চনৰ পৰা আৰম্ভ কৰা হ'ব, তেতিয়াহ'লে সমগ্ৰ 19 শতিকা অৰ্থাৎ 1801 চনৰ পৰা 1900 চনলৈকে এই সমগ্ৰ এটা শতিকাৰ অভিধানৰ বুৰঞ্জীক মই কাটি কুটি খাস্তাং কৰি পেলোৱা হ'ব। তেতিয়াহ'লে মই 1795 চন, মই ইচ্ছা কৰিয়েই আজিৰ যিটো শিৰোনামা, আপোনালোকে হয়তো ভাবিব এওঁ শিৰোনামা বুলি কিয় ক'লে, মই ইচ্ছা কৰিয়ে আপোনালোকৰ কাণত খটককৈ বাজি যোৱাকৈ মই শিৰোনামা শব্দটোৱেই কৈছোঁ। পাৰ্চী ভাষাৰ পৰা আহিলে শিৰোনামা, আকবৰ নামা, বাবৰ নামাৰ নিচিনা, মাফি নামাৰ নিচিনা, খোৱাব নামাৰ নিচিনা, সংস্কৃতৰ পৰা আহিলে শিৰোনাম। মই ভাবোঁ এইটো আকবৰ নামা, বাবৰ নামাৰ নিচিনা পাৰ্চীৰ পৰা অহাৰেই সম্ভাৱনা বেছি, মই শিৰোনামা বুলিয়েই কৈছোঁ। আজিৰ বক্তব্যৰ শিৰোনামাটো মই উল্লেখেই কৰি দিছিলোঁ 1795 চনৰ কথাটো। আমি যদি হেমচন্দ্ৰ বৰুৱাৰ পৰাই আৰম্ভ কৰোঁ, 1795 চন অৰ্থাৎ 18 শতিকাটো বাদ দিয়া হ'ব। মন কৰক, 18 শতিকা, 19 শতিকা, 20 শতিকা, 21 শতিকা, 4টা শতিকা গৰকা আমাৰ অভিধানৰ ইতিহাসক আমি চেপি খুন্দি নাইকিয়া কৰি পেলোৱা হ'ব যদি 1900ৰ পৰা আৰম্ভ কৰোঁ। তেতিয়াহ'লে মই পাতনি বেছি দীঘলীয়া নকৰি পোনে পোনে মই 1795 চনলৈ যাওঁ। লিখা আছে, উল্লেখিত আছে যে 1795 চনৰ দামচাও টেঙাইমোহন পণ্ডিতৰ অভিধানখনৰ পৰা মই মোৰ কথা আৰম্ভ কৰিম। কিন্তু এই অভিধানখনৰ বিষয়ে মই অলপ কৈ লোৱাটো ভাল হ'ব যে এইজন টেঙাইমোহন পণ্ডিতৰ সম্পৰ্কে আজি পোহৰলৈ আহিছে, আমিও সামান্য অলপ বছৰক হ'লেও সেই চৰ্চাত যোগ দিছোঁ। 18 শতিকাত বিলাতলৈ যোৱা প্ৰথমজন অসমীয়া বুলি টেঙাইমোহন পণ্ডিতৰ কথা কোৱা হয়। মই টেঙাইমোহন পণ্ডিতৰ পাঠাকু এলেকাত তেখেত যি পৰিয়াল আছিল তাত থকা জাষ্টত থকাৰ মোৰ সৌভাগ্য ঘটিছে। আৰু মই খোৱাং হালধিবাৰী য'ত এইজন দামচাও টেঙাইমোহন পণ্ডিতৰ মৈদাম আৱিষ্কাৰ কৰা হ'ল, তেখেতৰ এই সুযোগ্য পৰিণাতি মান্নাং অঞ্জলি চেতিয়া ফুকনৰ সৌজন্যত যি মৈদাম উদ্ধাৰ বা আৱিষ্কাৰ কৰা হ'ল, তাৰ চৌহদত যি তেখেতৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠা হৈছে মোৰ সৌভাগ্য। মই ভাবোঁ জাতীয় জীৱনৰ সৌভাগ্য, ব্যক্তিগতভাৱে মোৰ সৌভাগ্য যে আপোনালোকে দেখিছে এই কাকতখনত, এয়া সেই মৈদামৰ ছবি। মৈদামৰ ওপৰত তেখেতৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠা কৰা হৈছে আৰু মোৰ সৌভাগ্য, জীৱনত অবিস্মৰণীয় সৌভাগ্য যে প্ৰতিমূৰ্তি উন্মোচকৰ দায়িত্ব সেইদিনা মান্নাং অঞ্জলি চেতিয়া ফুকনকে ধৰি তেখেতৰ পৰিয়ালবৰ্গ আৰু খোৱাং হালধিবাৰীৰ সমগ্ৰ ৰাইজে আমাৰ ওপৰতে অৰ্পণ কৰিছিলে। এইবাবে যে 1960 চনত প্ৰথম এইখন লতি অম্ৰ নামৰ অভিধান, টাই অসমীয়া অভিধান আপোনালোকে দেখা পাইছে 1960 চনত ডিপাৰ্টমেণ্ট অফ হিষ্ট্ৰিকেল এণ্ড এণ্টিকুৱাৰ ষ্টাডিজৰ পৰা যদিও প্ৰকাশ পাইছিলে, কিন্তু এইখনৰ সম্পৰ্কে বিতং আলোচনালৈ অহা নাছিলে। পৰৱৰ্তী কালত এই টেঙাইমোহন পণ্ডিতজনক বিচাৰি উলিওৱাৰ কামত আমিও ৰাইজৰ সৈতে যোগ দিছিলোঁ আৰু সেই প্ৰক্ৰিয়াতে বহুতকেইখন কিতাপো প্ৰকাশ পালে। আপোনালোকে দেখাই পাইছে যে আমি জাতীয় অভিধানৰ তৰফৰ পৰা আমি এইখন জন্মৰ 300 বছৰ পূৰ্তিৰ দিনা আমি কিতাপখন উলিয়াইছোঁ। 1715 চনত জন্ম হৈছিলে কিন্তু দামচাও টেঙাইমোহনৰ, 1715 চনত জন্ম হোৱা মানুহজনৰ 300 বছৰত শতবাৰ্ষিকী, 300 শতবাৰ্ষিকী পালন কৰিবলৈ অসমৰ কোনো জাতীয় সংগঠনৰ মনত পৰা নাছিলে, অসম সাহিত্য সভাৰো মনত পৰা নাছিলে, তেওঁলোকৰ মনত নপৰেই। আমি সৰু অনুষ্ঠান জাতীয় অভিধান, মই এতিয়া জাতীয় ভৱনতে বহি আছোঁ, জাতীয় অভিধানৰ কাৰ্যালয়তে বহি আছোঁ, 3 মহলীয়া ঘৰ এটা আমি ৰাইজৰ সহযোগত কৰিলোঁ। তাৰপৰা আমি তেখেতৰ 300 বৰ্ষত উলিওৱাই কিতাপখন আপোনালোকে দেখিছেই, কিন্তু এখন কিতাপেই ওলোৱা নাই কেৱল, এয়া নিমিষা গগৈ তেখেতৰ আজু আজু নাতিনী অঞ্জলি চেতিয়া ফুকনৰ কন্যা নিমিষা গগৈ, তেওঁ কৰা আৰু এখন কিতাপ মই দেখুৱাইছোঁ। নিমিষাই কৰা আৰু এখন কিতাপ হুমুং দামচাও টেঙাইমোহনৰ স্মৃতিত আমি উলিয়াই আমি দেখা পাইছোঁ। এয়া জাচিংফা নামৰ মানচাও অতুল মোহনৰ সম্পাদনাত হোৱা আন এখন কিতাপ আপোনালোকে দেখা পাইছে। লক্ষীনন্দন বৰুৱাৰ সম্পাদনাত ওলোৱা আন এখন কিতাপ আপোনালোকে দেখা পাইছে। আৰু কেৱল সিমানেই নহয়, আপোনালোকে স্বয়ং এই শব্দকোষখনকেই দেখা পাইছে। এয়া সোণাৰী মহাবিদ্যালয়ৰ অধ্যাপক আছিলে দামচাও বিনন্দ মোহন ডাঙৰীয়াৰ সম্পাদনাত। ইংৰাজী
টাই আর অসমিয়া তিনটা ভাষার এই পুথিখন পুন প্রথমবার কারণে ইয়ার আগতে ইংরাজিত আসে যদিও টাই লিপিটো নাছিলে যেটা সরকারে উলিয়াইছিলে কিন্তু অসমিয়া জাতীয় বিধানের প্রথম খণ্ড উন্মোচন যোরহাটত যেতিয়া হয় 2010 চনের পহিলা জানুয়ারি দিনা একটা মঞ্চতে বানক পব্লিক মুংটাই বা টাই সাহিত্য সভার তরফের পরাও একেলগতে আয়োজিত অনুষ্ঠানত ডক্টর ভীমকান্ত বড়ুয়াদেবে এখন উন্মোচন করেছিল পূর্বরখনতকে বেশি বিতং তথ্যের সহ এখন আমার কারণে সমল পুথি হিসাবে জাতির কারণে এটা মহৎ সম্পদ হিসাবে আমি পাইছো এইখন 1795 চনত করা হয়েছিল মই কৈছোঁ তখন 80 বছরতকে বেশি জিয়ে আসে আর তখন 50খন টাই পুথি করেছিল তার মই নামবর গাবলে না যাও কিন্তু তখন গৌরীনাথ সিংহ স্বর্গদেবর দিনত ব্রিটিশ সকল অসমলে তেতিয়াও আহি আসছিলে 1795 চনের আগরপরা আহি আসছিলে লোনের ব্যবসায় করেছিলে দিখৌয়েদি উঠি যাওয়া এবাকস হাসিপতিয়া পুথির পাঠোদ্ধারের কারণে তেখেতক বোলে লই যাওয়া হয়েছিল বিলাতলৈ পূর্ণানন্দ বুড়াগোহাঁই ডাঙরিয়ায় বোলে পঠিয়াইছিলে আর তাত গৈ তেখেত থকার পিছত বা আগত আমি না জানো তেখেতে প্রায় 2500 অসমিয়া শব্দও আছে টাই শব্দ মই দেখাই দিছো আপনার এয়া টাই লিপিরে হইতে আছে টাই লিপির লগত অসমিয়া আর ইংরাজি অর্থ আছে ইয়াত যিবোর শব্দ আছে তাত বহুতবোৰ অসমিয়া শব্দ অনুবাদ হিসাবে ইয়াত ব্যবহার হয়েছে আপনাদের জানিব আপায়ে খুনলুং খুনলাই জাসিংফা লেংডন দরমূল উখুমা দেউতরা মাকটা আঠা ডাকুর কপালি তাহুন তারু কাপ ঢেকিয়া নেকেরা গাহরি বরটিপা কেরকেসা দিয়া ইত্যাদি ইত্যাদি আপনার জানাবলে পাই মই সুখী হয়েছো যে ইয়াত থাকা সেই শত শত অসমিয়া শব্দ আজি প্রায় 300 বছর 250 বছর আগর শব্দ প্রত্যেকটকে আমি সম্মান সহকারে অসমিয়া জাতীয় বিধানের অন্তর্ভুক্ত করেছো আর আমি আজি আপনার এই অনুষ্ঠানের জড়িয়ে পুনের দুলিয়াজানবাসীক নয় অসমবাসীক পুনর্ভার আমি কাতর অনুরোধ করেছো যে অসমিয়া প্রথমজন অভিধান প্রণেতা হিসাবে এইজন গামছাও টেঙাই মোহনক গোটেই জাতীয় স্বীকৃতি দিব লাগে কেবল টাই আহোমে নহয় কেবল দুলিয়াজান মহাবিদ্যালয়ে নহয় আর তেখেতর সম্পূর্ণ যথাযোগ্য মান্যানুসারে প্রতিষ্ঠা লাভ করব লাগে কিন্তু 1795 চনত এইখন বরম্রর প্রকাশ বা প্রণয়ন এটা বিচ্ছিন্ন ঘটনা নাছিলে টাই আহোম সকলের রাজসভাত বহু অভিধান পুথি অম্রপুথি বলে কোয়া হয়েছিল তেতিয়া প্রণয়ন করা হয়েছিল আর তার প্রমাণ হিসাবে মই ইতিমধ্যে দেখাই যাওয়া এইখন গ্রন্থতে একেলগতে লতি অম্র বলে আন এখন টাই অসমীয়া অভিধান ইয়াত অন্তর্ভুক্ত আসে কিন্তু ইয়াতো টাই লিপি নাছিলে মূল টাই লিপি নাছিলে ইংরাজি অসমীয়া সম্পূর্ণ অর্থ বিতংকে দিয়া হওয়া নাছিলে আপনাদের জানি অতি সুখী হব মই জানাবলে পাই অতি সুখী হয়েছো এইখন চাওক লতি অম্র এখন মান চাও মেদিনী মাধব মোহন এজন বিশিষ্ট টাই পণ্ডিত পাঠাকু এলাকার তেখেতে রমাকান্ত মলাইঘরিয়া বড়ুয়াই একেই 1795 চনত করা অর্থাৎ টেঙাই মোহনের সমসাময়িকভাবে করা এইখন লতি অম্রও ইতিমধ্যে আপনাদের দেখা পাব ইয়াত টাই আছে টাই ইংরাজি আর অসমিয়া তিনটা ভাষাত ইতিমধ্যে তেখেতে করে উলিয়াইছে আমার জাহ্নু বড়ুয়া ডাঙরিয়ার পরিয়ালর বলে জানা গেছে রমাকান্ত মলাইঘরিয়া বড়ুয়াক যদি এই করোনাকাল নাহিলেহেতেন তেতিয়া জাতীয় ভবনত এখন উন্মোচিত হয়ে গলহেতেন আমি এটা উন্মোচন করবলে সাজু হয়ে আছো আর ইয়াত থাকা শত শত অসমিয়া শব্দ তার মাত্র কেটামান মই কওঁ কোনো কোনো শব্দ আপনার জনাও থাকিব পারে টিকুর ঘাড় চেলেকা চকুর কটি নাকর মেচা তুতলি জল খাপরি থপ লপ ঘর সজা সম্পর্কীয় মতা কামি চান্দনী কামি জেলিপ বন্ধা ভূতকুড়ি কোবাই তরা মাছর নাম বরগলা চিকা বরালি রঙা ফুটুয়া জয়তা টেঙা লহকরি মরা এইব শাকর নাম দল এগেরুয়া পানি কলা লর বরুয়া আপনার জানাব লাগিব মই যে এইবিলাক এটাও শব্দ হেমকোষত নাই হেমকোষর পর আমি যাত্রা আরম্ভ করব নোৱাৰো তার কারণ এই দুখন অসমিয়া টাই অভিধানত থকা প্রায় এটাও শব্দ হেমকোষত নাই হেমকোষও শিবসাগরের পর করা হয়েছিল এই দুখনও বিভক্ত শিবসাগরের পর করা হয়েছিল কিন্তু এইবোৰ আহোমীয়া অসমীয়া শব্দ নথকা বাবে হেমকোষে পূর্ণতা প্রাপ্ত হয়েছে বলে আমি দাবি করব নোৱাৰা হৈছো এই দুইখনের দুইজন প্রণেতার প্রতি মোৰ শ্রদ্ধা নিবেদন করি মই কব বিচাৰিছিল কলোৱে ইতিমধ্যে বাক্যটো যে টাই আহোম সকলের রাজসভাত নিশ্চিতভাবে অভিধান চর্চার এটা ধারা আসে এই নিশ্চিতভাবে 1900 চনত ব্রিটিশের সময় আরম্ভ হওয়া নাই বা হেমচন্দ্র বড়ুয়া ডাঙরিয়া আরম্ভ করাও নহয় তার বহু আগর হয় আর তারে মই প্রমাণ আপনার আগত দাঙি ধরিম আর মই তার প্রমাণের আর বড় দুঃখের সঙ্গে কম যে বুরঞ্জীত বিকৃতি ঘটুয়া হয় ইতিহাসক বিকৃত করা হয় ইতিহাসক ধামাচাপা দিয়া হয় ইতিহাসক সমাধিস্থ করা হয় ময়দামস্থ করা হয় ইতিহাসক পঙ্গু করে পেলওয়া হয় অর্ধসত্যর জয় জয়কার কোয়া হয় তারই প্রমাণস্বরূপে মই কও যে ডক্টর মইদুল ইসলাম বরা প্রথমজন অসমিয়া ডক্টরেট বলেও তেখেতক জানা যায় তেখেত যেতিয়া বিলাতলে গৈছিলে তেখেতে ব্রিটিশ লাইব্রেরীত এখন অসমিয়া অভিধান পোৱা বলে 1932 চনের আবাহনতে তেখেত আহি লিখিছিলে
আৰু তেখেতে কৈছে যে মই এখন অসমীয়া কামৰূপী অভিধান পাই আহিছো, এখন অসম সাহিত্য সভাই সংগ্ৰহ কৰি প্ৰকাশ কৰিব লাগে। কেতিয়া? 1932 চনৰ পৰা আজিলৈকে কিমান বছৰ হ'ল? 9 শতিকা 9টা দশক পাৰ হৈ গ'ল, অৰ্থাৎ 90 বছৰমান পাৰ হ'ল। এই 90 বছৰ আগতেই তেখেতে লিখিছিলে যে অসম সাহিত্য সভা এখন আনিব লাগে, প্ৰকাশ কৰিব লাগে। অসম সাহিত্য সভাৰ 8জন সভাপতি এই বিষয়ে অৱগত আছিলে, 8জন সভাপতি এই বিষয়ে ব্যক্তিগতভাৱে জানিছিলে, আৰু এজন প্ৰধান সম্পাদকেও জানিছিলে, সাহিত্য সভাৰ লগত জড়িত বহু ব্যক্তিয়ে জানিছিলে। কিন্তু তেখেতক প্ৰায় 90 বছৰ জুৰি 1932ৰ পৰা আজি 2022 চনৰ হ'ল, তেখেতসকলে কোনো প্ৰচেষ্টাই নকৰিলে অভিধানখন উদ্ধাৰ কৰাৰ। ভাষাচাৰ্য ডক্টৰ গোলোক চন্দ্ৰ গোস্বামী অসমীয়া জাতীয় অভিধানৰো তেখেত উপদেষ্টা আছিলে, তেখেতে সংগ্ৰহ কৰিছিলে ব্ৰিটিছ লাইব্ৰেৰীৰ পৰাই, আৰু তেখেতে বৰ আশাৰে কেইবাটাও অনুষ্ঠানক কৈছিলে এখন প্ৰকাশ কৰিবলৈ, কোনেও এখন গুৰুত্ব নিদিলে। আৰু সৌভাগ্য আমাৰ, মোৰ সৌভাগ্য, জাতীয় অভিধানৰ সৌভাগ্য যে ব্ৰিটিছ লাইব্ৰেৰীৰ পৰা উদ্ধাৰ কৰা, ব্ৰিটিছ লাইব্ৰেৰী আখৰেৰে সৈতে, ব্ৰিটিছ লাইব্ৰেৰীত ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনে 1810 চনত এখন জমা দিছিলে, ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনৰ চহীৰে সৈতে হাতে লিখা, আপোনালোকে দেখা পাইছে হাতে লিখা, এই হাতে লিখা আজিৰ পৰা 211 বছৰ আগৰ অসমীয়া মানুহৰ হাতে লিখা আখৰেৰে সৈতে এইখন অভিধান পৰি আছিলে 200 বছৰতকৈ বেছি ব্ৰিটিছ লাইব্ৰেৰীত। কিন্তু কোনো অসম সাহিত্য সভাই, কোনো জাতীয় অনুষ্ঠানে, কোনো বিশ্ববিদ্যালয়ৰ পণ্ডিতে দুৰ্ভাগ্যজনকভাৱে এখন আনিবলৈ বা আনিলেও কেইবাজনৰ হাততো পৰিছিলে আমি জানো, প্ৰকাশ কৰাৰ বিন্দুমাত্ৰ প্ৰচেষ্টা নকৰাৰ কাৰণে আমাৰ দৰে অত্যন্ত অযোগ্য ব্যক্তিৰ হাতত এয়া পৰিলে। আৰু পৰাৰ লগে লগে আমি বাৰম্বাৰ এখন পঢ়ি চাই, ৰুচিনাথ কামৰূপী বুলি লিখা আছে, ইয়াত লিখা আছে যে কামৰূপী অসমীয়া লেক্সিকন ৰিচিভ ফ্ৰম ডক্টৰ ফ্ৰান্সিছ বুকানন কৈছে কাম ৰুচিনাথ কামৰূপীৰ পৰা মই পাইছোঁ, আৰু ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনৰ চহী আছে। তো মই ভাবিলোঁ যে ৰুচিনাথ কামৰূপীজন কোন ব্যক্তি? সেই সময়ৰ সকলো অসমীয়া সাহিত্যৰ ইতিবৃত্ত পঢ়ি কোনো ৰুচিনাথ কামৰূপীটো নাপালোঁৱেই, বুৰঞ্জীটো নাই, আৰু ক'তো কামৰূপী উপাধিৰ কোনো মানুহ আজিলৈকে আমি নাজানোৱেই। বহুত বিতংকে বিচৰাৰ পিছত মই প্ৰান্তিকত 2008ত লিখিলোঁ যে কোনোবাই ৰুচিনাথ কামৰূপীক জানে নেকি, কোনো সন্ধান দিব নোৱাৰিলে, কেইবাখনো আলোচনীত লিখিলোঁ ৰাজহভাৱেও নোৱাৰিলে। তেতিয়া আমি প্ৰথম হাতত পৰাৰ দিনৰ প্ৰায় ইয়াৰ প্ৰায় 200টা পৃষ্ঠা আছে, মই দেখুৱালোঁ সুবৃহৎ, এই প্ৰত্যেকটো পাত বাৰম্বাৰ পঢ়ি কাষত দাগ দি ৰঙানীলা কৰি দিলোঁ। কৰি তাত কি পালোঁ মই অতি চমুকৈ আপোনালোকক ক'ম। ইয়াতে প্ৰায় 200টা পৃষ্ঠাত আজিৰ পৰা 200 বছৰ আগৰ 2500 অসমীয়া শব্দ আছে। কামৰূপী বুলি কৈছে যদিও আমি কি দেখিলোঁ, প্ৰথম শিতানটোত, প্ৰথম স্তম্ভত সংস্কৃত শব্দটো আছে, তাৰপিছত আসামী বুলি উজনি অসমৰ ভাষাত অৰ্থভঙা হৈছে, তাৰপিছত কামৰূপী বুলি নামনি অসমৰ ভাষাত লিখা আছে। তেতিয়া কি হ'ল, 3টা ভাষাত আছে, সংস্কৃত, অসম, আসামী মানে অসমীয়া, আৰু কামৰূপী। কিন্তু ভালকৈ মন কৰাৰ পিছত দেখিলোঁ 78 পৃষ্ঠাৰ ভিতৰত পিছত কামৰূপী শব্দবিলাক নাই, আৰু কামৰূপী শব্দ যিবোৰ আছে তাতে একেবাৰে পৰ্বত প্ৰমাণ ভুলেৰে ভৰা, অগণন ভুল আছে, মানে মানুহজন কামৰূপৰ মানুহ নহয়। তেখেতে কেনেকুৱা ভুল কৰিছে আপোনালোকে, এটা দুটা শব্দ মই কৈছোঁ, মই কেলৈ কৈছোঁ তাৰো কাৰণ আছে, ভুল বিচৰা নাই, আপোনালোকক ধাৰণা দিবৰ কাৰণে কৈছোঁ। পিতৃব্যয় বুলি এটা সংস্কৃত শব্দ আছে, তাৰ অসমীয়া অনুবাদ কৰিছে দদাই, পিতৃব্যয় দদাই ঠিকে আছে, কামৰূপীটো অনুবাদ কৰিছে দদাই, কামৰূপত কিন্তু দদাই শব্দটো একেবাৰে নচলে, তাত খুৰা চলে আৰু কি নচলে, কিন্তু দদাই শব্দটো কামৰূপত সম্পূৰ্ণ অনুপস্থিত। তেখেতে পিতৃব্য পুত্ৰ শব্দটোৰ অসমীয়া কৰিছে উজনি অসমৰ দদাইপু, ঠিকে আছে, দদায়েকৰ পুতেক বুলি ক'বও পাৰে অসমত, উজনি অসমত কয়, কিন্তু কামৰূপীত কি অৰ্থ কৰিছে, দদাই আপা, মানে এটুকুৰা কামৰূপী কৰি এটুকুৰা উজনীয়া থাকি গ'ল। এনেকুৱা বাৰে বাৰে শব্দবিলাক চাই চাই আমাৰ মনত ধাৰণা হ'ল যে মানুহজন কামৰূপৰ নহয়, উজনিৰ মানুহ কিবা কাৰণে গুৱাহাটীত আছিলে, সেইকাৰণে জনাই নজনাই কামৰূপী শব্দবিলাক কৰিছিলে। কিন্তু পিছলৈ গৈ আপোনালোকৰ, এতিয়া মই কোৱাৰ লগে লগে গাৰ নোমবোৰ দাং খাই যাব, এক ৰোমাঞ্চকৰ অভিজ্ঞতাৰে আপোনালোকে ৰোমাঞ্চিত হৈ পৰিব, যেতিয়া আমি দেখা পালোঁ পূৰ্বপুৰুষ শব্দটোৰ অসমীয়া কি দিছে, পূৰ্বপুৰুষ শব্দটোৰ অসমীয়া দিছে উজনি অসমত আঠাও পুঠাও। ইয়াত যিসকল টাই আহোম আছে মই জানো তেখেতসকলৰ গাৰ নোমবিলাক সিঁয়ৰি উঠিছে আনন্দত, ৰোমাঞ্চত, কেলে এই মানুহজন আঠাও পিঠাও শব্দটো কিয় ব্যৱহাৰ কৰিলে। কিন্তু তাতকৈও আপোনালোকে ৰোমাঞ্চিত হ'ব শুনিলে যে কামৰূপী শিতানতো তেখেতে আঠাও পুঠাও লিখি দিছে, কামৰূপত কেতিয়াও কোনোদিনে কোনো কাহিনীও আঠাও পুঠাও শব্দটোৰ প্ৰয়োগ নাই, তেখেতে আঠাও পুঠাও লিখি চিয়াঁহীৰে কাটি দিছে, চিয়াঁহীৰে কাটি উপৰি পুৰুষ বুলি লিখিছে। এনেকুৱা মনস্তাত্ত্বিক বহু বিশ্লেষণেৰে আমি পতিয়ন গ'লোঁ যে মানুহজন কামৰূপৰ মানুহ নহয়, কামৰূপত আছিলে,
চেষ্টা কৰিছিলে কামৰূপৰ ভাষাত লিখিবলৈ, কিন্তু বাৰম্বাৰ তেখেতৰ ভুলে উদঙাই দিলে যে মানুহজন উজনি অসমৰ মানুহ, কিজানি তেখেত এজন আহোম মানুহ। আৰু মই আগতে কৈ আহিলোঁ মানচাও দামচাও টেঙাই মোহনৰ কথা, মই কৈ আহিলোঁ ৰমাকান্ত মলাঘৰীয়া বৰুৱাৰ কথা, মই কৈ আহিলোঁ আহোম স্বৰ্গদেউসকলৰ ৰাজসভাত থকা অভিধান চৰ্চাৰ ইতিহাসৰ কথা। সেইবাবে মোৰ মনত হঠাৎ খতংকৈ এটা ধাৰণা আহিলে যে মানুহজন ৰুচিনাথ কামৰূপী নহয় নেকি। মোৰ দেউতা কথাশিল্পী ডিম্বেশ্বৰ দয়াল শৰ্মা অসমীয়া ভাষা সাহিত্যৰ পণ্ডিত আছিলে। দেউতাই ক'লে যে কোনো ৰুচিনাথ কামৰূপী শুনা নাই। ৰুচিনাথ কন্দলী বুলি এজন আছিলে, তেওঁ সমসাময়িক নহয়, ৰুদ্ৰসিংহৰ সময়ত 1810 চনত অসমৰ বুৰঞ্জীত এজনেই আছিল ৰুচিনাথ। সেইজন ৰুচিনাথ হৈছে ৰুচিনাথ বুঢ়াগোহাঁই, পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ পুত্ৰ লৰি গোহাঁই ৰুচিনাথ। 1810 চনত বুঢ়াগোহাঁই হোৱা নাই, সেইবাবে তেওঁ বুঢ়াগোহাঁই উপাধিটো লিখা নাই। সেইবাবে ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনে কলকাতালৈ তেওঁ গৈছে ব্ৰিটিছৰ সহায় বিচাৰি মানৰ বিৰুদ্ধে। সেইবাবে কলকাতাত তেওঁক লগ পাইছে ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনে। মোৰ ধাৰণা, মই ধাৰণা অলপ পিছত প্ৰমাণ কৰি দিম। আৰু তাৰপাছত তেখেতে কৈছে ব্ৰিটিছে বিচাৰিছে অসমৰ বিষয়ে জানিবলৈ, আৰু তেওঁ কৈছে এখন আপুনি অভিধান কৰি দিয়ক। কলকাতা যোৱা বুলি মই কিয় ভাবিলোঁ, মই বেছি সময় নলৈ দুটামান প্ৰমাণ দিম। ইয়াত কেইটামান শব্দ আছে, এই শব্দকেইটাই মোক প্ৰমাণ কৰি দিলে, আপোনালোককো এটা ধাৰণা দিব যে আমি অভিধানৰ ছাত্ৰসকলে অভিধানৰ ইতিহাস কেনেকৈ খুচৰোঁ, আমি ভাষাতত্বৰ ব্যুৎপত্তি কেনেকৈ বিচাৰোঁ। প্ৰতিটো অভিধানৰ নহয়, প্ৰতিটো শব্দৰ এখন ইতিহাস থাকে, শব্দৰ ভূগোল থাকে, শব্দৰ বুৰঞ্জী থাকে। একোটা একোটা শব্দ হাজাৰ বছৰৰ শব্দ হ'ব পাৰে। শব্দৰ জন্ম হয়, শব্দৰ মৃত্যু হয়, শব্দই ভূগোল অতিক্ৰম কৰে, দেশ মহাদেশ অতিক্ৰম কৰে, শব্দই ভ্ৰমণ কৰে, শব্দ সুপ্ত হয়, শব্দ মৃত হয়, শব্দ জন্ম হয়, শব্দৰ পুনৰ জন্ম হয়। সেইবাবে ইয়াত থকা কেইটামান শব্দই বৰ আপোনালোকে আমোদ পাব, ফূৰ্তি পাব, কিন্তু কৌতূহল উদ্দীপক শব্দ। ইয়াত এটা শব্দ আছে মিচিৰি, মিচিৰি। এই মিচিৰি শব্দটো মিছৰৰ পৰা অহা শব্দ। আমি যে তাল মিচিৰি খাওঁ, এই শব্দটো তেতিয়া ইয়াত অন্তৰ্ভুক্ত কৰিছোঁ যদিও অসমত তেতিয়া ক'তো মিচিৰি পাবলৈ নাছিল। খেজুৰ শব্দটো আছে, খেজুৰ আপোনালোকে ষ্টেটিষ্টিকেল একাউণ্ট অফ আছাম WW হাণ্টাৰ পঢ়িব, 1810 চনত অসমৰ কোনো বজাৰত এটাও খেজুৰ বিক্ৰী হোৱা নাই। কিন্তু তাতকৈ মজাদাৰ শব্দ এটা ইয়াত আছিলে, সেই শব্দটোতে এই মানুহজন আমাৰ হাতত ধৰা পৰি গ'ল, বা ধৰা পৰি গ'ল বুলি ক'লে বেয়া হ'ব, আৱিষ্কাৰ হৈ গ'ল। তেখেতে তেখেতৰ স্বমহিমাৰে আমাৰ হাতত ধৰা দিলে, আমাৰ কাৰণে অপেক্ষা কৰি আছিলে মানুহজনে, ৰুচিনাথ বুঢ়াগোহাঁয়ে। কেনেকৈ? তেখেতে ইয়াত আনাৰস বুলি শব্দ এটা লিখিছে সংস্কৃতত, আৰু আনাৰস শব্দৰ অসমীয়া তেখেতে লিখিছে মাটি কঁঠাল বা কেতেই কঁঠাল। আমাৰ হাতত বৰ সুন্দৰভাৱে মানুহজনে ধৰা দিলে, 200 বছৰ আমাৰ কাৰণে অপেক্ষা কৰি থকা মৈদামত মানুহজনে ধৰা দিলে। কেনেকৈ? আনাৰস বুলি কোনো শব্দ আপোনালোকে জানি ভাল পাব, সংস্কৃত ভাষাত আনাৰস বুলি কোনো শব্দই নাই। শব্দটো দিলে ৰসগোল্লাৰ ৰসৰ নিচিনা লাগে, সেইকাৰণে আমি অসমীয়া মানুহে আনাৰস বুলি কৈ পেলাওঁ। আনাৰস বুলি কোনো শব্দ সংস্কৃত ভাষাত নাই, ভাৰতৰ কোনো ভাষাত নাই। ইট ইজ এ পৰ্তুগীজ ৱৰ্ড, এইটো পৰ্তুগীজ ভাষাৰ শব্দ। পৰ্তুগীজবিলাকে আমেৰিকাৰ পৰা মাটি কঁঠাল প্ৰথম খাইছে, খাবলৈ পাইছিলে, সেইকাৰণে পৰ্তুগীজ ভাষাত আনানাছ বোলা শব্দটো ইংৰাজীয়েও গ্ৰহণ কৰিলে। পাইনএপল আছে যেনেকৈ, আনানাছো আছে। আৰু সেই সময়ত 1810 চনত একমাত্ৰ কলকাতাৰ বজাৰতে কেইটামান কেইপাচিমান আনাৰস আহিছিলে, আনানাছ। আৰু ৰুচিনাথ বুঢ়াগোহাঁই ডাঙৰীয়াই কলকাতালৈ মানৰ বিৰুদ্ধে সাহায্য বিচাৰিবলৈ যাওঁতে ব্ৰিটিছৰ, তেওঁ কলকাতাৰ কোনোবা বজাৰত চাগে অলপ এটামান চাগে আনাৰস খাই পাইছিল, আৰু তেওঁ অসমত থকা কেতেই কঁঠালৰ লগত মিলাই তাৰ অনুবাদ কৰিছিলে কেতেই কঁঠাল বুলি। গতিকে এই মানুহজন যে কলকাতা যোৱা মানুহ তাত কোনো সন্দেহ নাথাকিল আমাৰ। আৰু বহুত কথা আছে, মই চমুৱাম যে ইয়াত প্ৰথম পৃষ্ঠাত এটা এটা কথাৰে আৰম্ভ কৰিছে, মই দেখুৱাম, ওলোটাকে দেখিব, তথাপিও চাই লওক আপোনালোকে। মই মোৰ দেউতাক সুধি নিশ্চিত হৈছিলোঁ, ইয়াত আছে শ্ৰী শ্ৰী দুৰ্গা জয়তী। আপোনালোকে মিৰৰ ইমেজ কৰিলে দেখা পালেহেঁতেন, শ্ৰী শ্ৰী দুৰ্গা জয়তী কোনে লিখিব, যাৰ ঘৰত দুৰ্গা পূজা পাতে? হয়, পূৰ্ণানন্দ বুঢ়াগোহাঁই ডাঙৰীয়া ঘৰত দুৰ্গা পূজা পতা হৈছিল। হয়, ৰুচিনাথ বুঢ়াগোহাঁই ডাঙৰীয়াত দুৰ্গা পূজা পতা হৈছিল। হয়, অসমৰ প্ৰথম মন্ত্ৰী সুৰেন্দ্ৰনাথ বুঢ়াগোহাঁই ডাঙৰীয়াৰ একেখনেই ঘৰ দুৰ্গা পূজা এতিয়াও পাতি থকা হয়। গতিকে শ্ৰী শ্ৰী দুৰ্গাৰ নাম লৈ আৰম্ভ কৰা এইখন অভিধানত 250,000 অসমীয়া শব্দই আমাৰ কাৰণে অপেক্ষা কৰি আছিলে। আপোনালোকে জানি আচৰিত হ'ব, চমৎকৃত হ'ব, এই 250,000 অসমীয়া শব্দৰ এটাও হেমকোষত নাই, এটাও হেমকোষত নাই। তেতিয়াহ'লে আমি হেমকোষৰ পৰা যাত্ৰা আৰম্ভ কৰোঁ কেনেকৈ? আমি টেঙাই মোহনৰ শব্দ বাদ দিওঁ কেনেকৈ? কেনেকৈ বাদ দিওঁ আমি ৰমাকান্ত মলাঘৰীয়া বৰুৱাৰ শব্দ? কেনেকৈ বাদ দিওঁ আমি এই সুবৃহত? আপোনালোকে জানি ভাল পাব, আমি এখন চপাই উলিয়ালোঁ, আপোনালোকক কেৱল মুখেৰে ক'বৰ কাৰণে ৰৈ থকা নাই। আমি ৰুচিনাথ বুঢ়াগোহাঁই বুলি গোটেই দুনিয়াই জনাকে আমি ঘোষণা কৰি দিলোঁ। মই সাতখৰিত লিখিলোঁ, মই প্ৰান্তিকত লিখিলোঁ, কোনোবাই যদি কয় ৰুচিনাথ কামৰূপীজন ৰুচিনাথ বুঢ়াগোহাঁই নহয় বুলি, মই
কোনোবাই যদি ক'ব পাৰে কওক, কোনেও ক'ব নোৱাৰিলে প্ৰমাণ কৰি পেলাই আমি কিতাপ আকাৰে উলিয়ালোঁ, হাজাৰ হাজাৰ কপি বিক্ৰী হ'ল এই যোৱা 11 বছৰ ধৰি কোনো প্ৰত্যাহ্বান জনাব পৰা নাই। তেতিয়াহ'লে ৰুচিনাথ বুঢ়াগোহাঁইকো মৈদামস্থ কৰি থোৱা হৈছিল। অসমীয়াৰ অভিধানৰ ইতিহাস বুৰঞ্জীৰ এটা দীঘলীয়া অধ্যায় মৈদামস্থ কৰি থোৱা হৈছিল। আমি তাৰ পৰা খান্দি কুৰুকি উলিয়াই আমি ৰাইজৰ আগত মৈদামত যে থাকে মণি মুকুতাবিলাক আমি এটা এটাকৈ জাতীয় অভিধানৰ তৰফৰ পৰা ৰাইজৰ দৰবাৰত আমি পেছ কৰিছোঁ। আমি জনাইছোঁ যে এইখিনিক বাদ দিলে অসমীয়া ভাষা দুখীয়া হৈ যাব। কিন্তু তথাপিও কোনোবাই ক'ব পাৰে যে এয়া হয়তো ব্যতিক্ৰম, এয়া কেইখনমানহে ইয়াৰ দ্বাৰা টাই আহোমৰ চৰ্চাৰ কেনেকৈ প্ৰমাণ হৈ যাব। মইতো কোৱা নাই যে এইটোৱে একমাত্ৰ, মইতো থমকি ৰোৱা নাই, মোৰ কাহিনী আৰম্ভ হৈছে মাত্ৰ। মইতো কোৱা নাই যে এয়া শেষ, মই কৈছোঁ আৰম্ভণি মাত্ৰ, আৰু বহুত বাকী আছে, সকলো মই আজি কৈ অটাব নোৱাৰিম মোৰ সীমিত সময়ত। তথাপিও মই ইয়াৰ পিছত যিখন তুলি ল'লোঁ হাতত, এইখন চাওক আপোনালোকে, এইখন হৈছে ইংৰাজ, এখন উত্তৰ পূৰ্বাঞ্চলৰ 10টা ভাষাৰ এখন শব্দকোষ। এখন ইংৰাজী, বাংলা, কোচ, ৰাভা, গাৰো, কছাৰী, পানীকোচ, মেছ, অসমীয়া আৰু মণিপুৰী 10টা ভাষাৰ এখন অভিধান। আৰু আপোনালোকে জানি আচৰিতো হ'ব, খং উঠিব আপোনালোকৰ, মোৰ যেনেকৈ খং উঠে, ক'লেই খং উঠে, মূৰত যিকণ ঘিউ অকণমান আছে উতলিবলৈ ধৰে যে 1814 চনত এখন প্ৰণয়ন কৰিছে, আৰু মই অলপ আগতে কোৱা ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনে এজন অসমীয়া মানুহৰ হতুৱাই এখন কৰাই ব্ৰিটিছ লাইব্ৰেৰীত জমা দিছে 1814 চনত। এতিয়া 2021 চন চলি আছে, 207 বছৰ পিছতো অসম সাহিত্য সভাকে ধৰি বিশ্ববিদ্যালয়বিলাকৰ অসমীয়া বিভাগবিলাককে ধৰি আমি কিন্তু ৰাজহুৱাভাৱে জনাইছিলোঁ এইবিলাক কথা। আমি গৰিয়সীত লিখিছোঁ, সাতখৰিত লিখিছোঁ, প্ৰান্তিকত লিখিছোঁ, সামাজিক মাধ্যমত লিখিছোঁ, জগত জাননীকে লিখিছোঁ, ঢোল কোবাই কোবাই ঘৰৰ ওপৰত উঠি গজলন্ত মিনাৰ পৰা চিঞৰি চিঞৰি কৈছোঁ এনেকুৱা অভিধান আছে, আনক আনক আনক। তেওঁলোকে আমাৰ কাৰণে ভ্ৰুক্ষেপেই কৰা নাই। অৱশেষত আমি তেতিয়া লণ্ডনত আছিলে, অলপতে ঢুকালে, ৰিণী কাকতি বাইদেউৰ সহযোগত জাতীয় অভিধানৰ চিঠি লিখি কেইবা হাজাৰ টকা খৰচ কৰি আমি এখন হাতে লিখা যিটো কপি ব্ৰিটিছ লাইব্ৰেৰীৰ পৰা সংগ্ৰহ কৰিলোঁ, হাতে লিখা আখৰ মই দেখাই দিম এতিয়া আপোনালোকক, হাতে লিখা যিটো প্ৰতিলিপি আৱিষ্কাৰ কৰিলোঁ, উদ্ধাৰ কৰিলোঁ, আৰু প্ৰায় 2 বছৰ জুৰি অধ্যয়ন কৰি আমি সুদীৰ্ঘ পাতনিৰে সৈতে এই 10 ভাষাৰ অভিধানখন অসমীয়া জাতিক আমি উপহাৰ দিলোঁ। আমি হয়তো আপোনালোকে হয়তো গম নাপাব পাৰে, মই দুখিত যে প্ৰচাৰ মাধ্যমে নজনায়, মই দুখিত যে অসম সাহিত্য সভাসকলে নজনায় এই হাতে লিখা অপূৰ্ব সুন্দৰ অসমীয়া ভাষাৰ, অসমীয়া লিপিৰ শ্ৰেষ্ঠতম কেইটামান আখৰৰে কোনোবাই 200 বছৰ আগত লিখি ব্ৰিটিছ লাইব্ৰেৰীত জমা দিছে। মই প্ৰায় কিমান বহুত ইয়াৰ পাতন লিখিছোঁ, মই চমুকি চমুকি পেলাই আকৌ এবাৰ আপোনালোক সংস্কৃত হ'ব, আপোনালোকে আকৌ এবাৰ ৰোমাঞ্চিত হ'ব আনন্দেৰে, আৰু মই আপোনালোকক ৰোমাঞ্চিত বিচাৰোঁ। দুখ সময়ত সুখবৰেৰে মানুহ ৰোমাঞ্চিত কৰাৰ অধিকাৰ মোৰ আছে। মই ভাবোঁ যে বৌদ্ধিক খবৰ যেতিয়া সত্য তথ্যৰ পৰা ধাৰিত হয় সি তেতিয়াহ'লে আমি যাব লাগে, আলোড়িত কৰি যাব, আমাক আন্দোলিত কৰি যাব লাগে, আমাক উকাৰি পেলাব লাগে সমূলে। সেই কাম অন্ধটো মই আপোনালোকৰ দৰবাৰলৈ আহিছোঁ যেতিয়া মই আপোনালোকক কওঁ যে 10টা ভাষাৰ এই অভিযানৰ সংকলকজন অসমৰ ৰুচিনাথ বুঢ়াগোহাঁইৰ দৰে তেওঁ অসমীয়া, ৰুচিনাথ বুঢ়াগোহাঁই আৰু বাকী দুজনৰ দৰে অবিভক্ত শিৱসাগৰ জিলাৰ, এখেতো যোৰহাটৰ, এখেতৰ নাম আছিল ব্ৰজনাথ, শেষৰজন স্বৰ্গদেউ সিংহৰ পিতৃ ব্ৰজনাথ সিংহ, সেইটোৱেই একমাত্ৰ অসমীয়া আছিলে সেই সময়ৰ যি 10টা জানিব পৰা অসমীয়া, কাৰণ তেখেতৰ পিতৃ বিজয় বৰমুৰা গোহাঁইক অংশত কৰা হৈছিল ৰজা হয় বুলি টুমখুঙীয়া ফৈদৰ। তেখেতে পলাতক আছিল নগাঁৱত, পলাতক আছিল মণিপুৰত, তাৰ পৰা কাছাৰলৈ গৈছিল, তাৰ পৰা তেখেতে বৰ্তমান বাংলাদেশৰ চিলমাৰিলৈ গৈছিল, কলকাতালৈ গৈছিল, ভূটানলৈ গৈছিল, কাশীলৈ গৈছিল, নেপাললৈ গৈছিল, আৰু তাৰপিছত নিজে ৰজা হ'ব নোৱাৰিলে যদিও পুত্ৰ পুৰন্দৰ সিংহক স্বৰ্গদেউ পদত অধিষ্ঠিত কৰিছিল, যদিও মোহৰ মৰোৱা হৈছিলে ব্ৰজনাথ সিংহ বা পুৰন্দৰ সিংহ নামতেই মোহৰ মৰোৱা হৈছিল। এখেতেই আছে সেই সময়ৰ আটাইতকৈ শিক্ষিত, আটাইতকৈ জনা অসমীয়া বুলি ডক্টৰ ফ্ৰান্সিছ বুকানন হেমিল্টনে লিখি গৈছে। মই ইয়াত অসংখ্য পৃষ্ঠা দেখুৱাই দিছোঁ, মই পোনপটীয়াকৈ ইয়াত লিখি দেখুৱাই দিছোঁ, ফ্ৰান্সিছ বুকানন হেমিল্টন ব্ৰজনাথ, ৰাজা ব্ৰজনাথ, ৰাজা ব্ৰজনাথ, আজিৰ সময়ৰ আটাইতকৈ জনা মানুহজনৰ নাম ৰাজা ব্ৰজনাথ। আপোনালোকে জানি আনন্দ উপভোগ কৰিব, অলপতে জাতীয় অভিধানৰ পৰা আমি ৰাজা ব্ৰজনাথ সিংহৰ সুদীৰ্ঘ বুৰঞ্জী উলিয়াম, সুদীৰ্ঘ জীৱনী উলিয়াম, গোটেই দুনিয়াৰ আগত আমি প্ৰতিশ্ৰুতি এৰিম যে অসমীয়া জাতিয়ে 10টা ভাষাৰ আভিধানিক জীৱনক পাহৰি যোৱা আমি আকৌ পাদপ্ৰদীপৰ আলোকসমূহলৈ লৈ আনিম। ইয়াত কি কি আছে মই একেবাৰে চমুকৈ কওঁ, কাৰণ 14টা ভাষা আছে, 14টা ভাষাৰ কেইবাটাও যিহেতু অসমৰে, গাৰো অসমৰে, কাছাৰ, পানীকোচ, মেছ, কোচ, ৰাভা, এইবিলাক যিহেতু অসমৰে ভাষা, অসমীয়াটো আছেই, সেই ভাষাকৰো বহু শব্দ অসমীয়াৰ লগত মিলাজোলা শব্দ আছে।
আমি এগুলোর প্রায় 3000 শব্দ অসমীয়া ফলে আনিছো কবলে মই নুকুলাই যদিও অত্যন্ত সরল বানান মই সরল বানানোর প্রসঙ্গলো আহিম সাংগতীয় বানান নহয় সরল বানান মানে কি মই অল্প পিছত কম তেনেকুৱা এই হাজার হাজার শব্দে সৈতে এখন ব্রজনাথ সিংহৰ অভিধানৰ এটাও শব্দ হে নাই ইয়ার অসমীয়া বিশুদ্ধ অসমীয়া নিভাজ গাঁৱতে অসমীয়া শব্দৰ এটাও হেমকোষত নাই হেমকোষক মই উন্নত প্রাপ্ত বুলি যদি কোনো অংগক্ষত হব মোর ভাষার কৈ যাব মোৰ ভাষাৰ অভিধান মোৰ ভাষাৰ বুলিতে মই আপোনালোক মাত্ৰ থৈ গ'লো আৰু এই ব্ৰজনাথ সিংহৰ যিহেতু আমি ছপা কৰিয়েই উলিয়াইছো এইবোৰ একো গুপ্ত হৈ ৰাখিব নাই সাহিত্য সভাৰ 12 জন সভাপতিয়ে এখন অগত আছিলে লুকাই ৰাখি দিছিলে আপঘাত কৰি ৰাখি দিছিলে আমি তেওঁলোক প্ৰত্যাহ্বান জনাই তেওঁলোকৰ নাম বৰ্ডি দিছোঁ আপোনালোকে লুকাই ৰাখিছিলে আপোনালোকে গোপনে ৰাখিছিলে আমি তেওঁলোকক কৈ দিছোঁ গোটেই দুনিয়াৰ কামে কৰিছে আপোনাৰ ইচ্ছা কৰি লুকাইছিলে আৰু আমি জু কৰি আকৌ 1814 চন আহি পাওঁ তেতিয়াহ'লে 1795-1814 চন আহি পাইছোঁ মাত্ৰ 4খন বৃহৎ অভিযানেৰে আমাৰ পৰিপূৰ্ণ মোৰতো কাহিনী শেষ হোৱা নাই মোৰ মাত্ৰ আৰম্ভ হৈছে কথা মই ক'লে মোৰ সময় নোলাব কাৰণে মই যদি পিছত সময় পাওঁ আৰু অকণমান চুবলৈ চেষ্টা কৰিম কিন্তু ব্ৰজনাথ সিংহৰ বাহিৰেও 1814 চনৰ পিছত আমাৰ ভাষাত আৰু বহুখিনি অভিধানৰ প্ৰচেষ্টা চলিছিল 1839 চনৰ কথা 1814 চনলৈকে মই যিখিনি ক'লোঁ কিন্তু ব্ৰিটিছৰ আগত মনত ৰাখিব ব্ৰিটিছে আমাক অভিধান ৰচিবলৈ শিকোৱা নাই ব্ৰিটিছ আহি পোৱাৰ আগতে দুখন তিনিখন চাৰিখন অভিধান কৰি সাং ব্ৰিটিছ অসমলৈ আহি পোৱা 12 বছৰ আগতে আমাক নাই শিকা আমি ব্ৰিটিছক শিকাব পাৰোঁ ব্ৰিটিছে আমাৰ পৰা শিকিবৰ কাৰণে বুজান বুকান হেমিল্টনে আমাক কুটুৰি কুটুৰি কাকুতি মিনতি কৰি আমাৰ মানুহৰ অভিধান আদায়হে কৰিছে কিন্তু আমি অভিধান নিজেই ইতিমধ্যে লিখিব জানিছিলোৱে উসভ্য জাতি হয় বুৰঞ্জী আমি গৌৰৱ কৰা জাতি হওঁ সেইবাবে 1894 চনৰ এইখন অভিধানৰ বিষয়ে 1814 চনৰ মাত্ৰ এটা বাক্য মাত্ৰ কৈ গৈছো পিছলৈ যদি আৰু সময়ে অনুমতি দিয়ে তেতিয়া মই আৰু অকণমান হয়তো কম মই কৈছো যে ইয়াত থকা শব্দ সংখ্যা শব্দ সংখ্যা প্ৰত্যেকটো ভাষাতে 2000 মান আছে অসমীয়া শব্দ আছে 2148টা 20,156 শব্দ আছে 20,156টা উত্তৰাঞ্চল 1814 চনৰ তাৰ 100 বছৰৰ পিছত হেমকোষত মাত্ৰ 14,000হে 22,000 আছিল 22,000 আৰু আমাৰ ইয়াত কিন্তু তাৰ 100 বছৰতে কিন্তু 20,000 আছে বেছিভাগেই অসমীয়া শব্দ আমি বাদ দিম আমি সকলো শব্দ বগশিল সৰু পুখুৰী ফুলখালি ক্ষীৰ চকুপানী নীলা বিষ চিপাই এনেকুৱা বহুত শব্দ এই শব্দবিলাক আমাৰ অভিধানত কিন্তু অন্তৰ্ভুক্ত কৰিছোঁ আৰু কেইটামান মাত্ৰ মই কওঁ পাতত বহা নাও লগা মানে বিখ্যাত নাম নাম দামী দামী কাম কামুক গেলা কোৱা মানে পচা থুটি মানে শুকোৱা মানে চাপ যোৱা মানে চতিয়া নোলোৱা মানে নিগা আঠ মানে গ্ৰেপ্তাৰ কৰা গছ মানে খৰিয়া চাপি মানে টাৱা কৰচলি মানে ৰাহুত মানে মাউত খৰ মানে মজদুৰ ইত্যাদি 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 2070টা শব্দ আমি অকল জাতীয় বিধানত সংকলিত কৰিছোঁ 1800ৰ পিছত আমাৰ মকাই 1839 চনত এজন মিছনাৰী আমাৰ অসমলৈ আহি এখন শব্দ বুলিলে এখনো কথা ক'ম তাৰ আগত মই বেলেগ অসমৰ মানুহৰ কথা ক'ম বেলেগ এজন বুঢ়তী মানুহৰ কথা ক'ম সেইজনৰ নামটো নাইকিয়া কৰি দিব মই নাজানো সেইজন উজ্বলাবৰ কাৰণে প্ৰয়োজন আছে কি পূৰ্বশিৰীসকলৰ নামবোৰ নুমাই পোৱা মই পোৱা নাই মোৰ নিজৰ নামটো লিখাবৰ কাৰণে মই পুতা আৰু মাৰ নামটো নুমিব লাগে নেকি মই বুজি পোৱা নাই মোৰ মই নিজক বিখ্যাত কৰিব মোৰ আৰু আইতা মোৰ আত্ম পঠাও পুলিন পঠাও তেওঁলোকৰ মই মৈদামত সমাধিষ্ট কৰি দিব লাগে নেকি মই একো বুজি পোৱা নাই আৰু সেইকাৰণে মই এই কথাও বুজি পোৱা নাই যে 1839 চনত অসমীয়া ভাষাৰ এখন অত্যন্ত আধুনিক অত্যন্ত পদ্ধতিগত অত্যন্ত বিজ্ঞানসন্মত অভিধান কৰিছিল যিজন যুগৰ মানুহে যিজনে কমেও 5টা ভাষা জানিছিলে ইংৰাজী জানিছিলে ইংৰাজৰ লগত কাম কৰিছিলে মণিৰাম দেৱানৰ বন্ধু আছিলে মণিৰাম দেৱানৰ সমসাময়িক আছিল মণিৰাম দেৱানৰ দৰে ইংৰাজী মণিৰাম দেৱানৰ দৰে বাংলা মণিৰাম দেৱানৰ দৰে পাৰ্চী মণিৰাম দেৱানৰ দৰে সংস্কৃত অসমীয়া আৰু মণিৰাম দেৱানৰ দৰে অলপ অলপ এহোম ভাষা জনা কমেও 6টা ভাষা জনা অসমীয়া এজন মানুহে 1839 চনত বাংলা অসমীয়া তৈয়াৰ কৰিছিল আৰু তাতকৈ সাংঘাতিক কথা চমৎকাৰ কথা যে হেমকোষী ধাৰাটো আৰম্ভ হ'ল সংস্কৃত বানানৰ ধাৰা নটপিৰি কটপিৰি 450 যুক্তৰ ধাৰা
তারপরিতে সেইজন অসমীয়া মানুহে যাদুৰাম ডেকা বৰুৱা বিধানখনত তেওঁ কৈছিলে আমাক দান নৰ কোনো প্ৰয়োজন নাই দণ্ডন মুদ্ৰণ আমাৰ মুখত দণ্ডন উঠে সি মানে তথ দুটা দুটা নন নালাগে দুটা দুটা তথ নালাগে দন্ত দন্তীয় দন্তীয় দ দন্তীয় দন্তীয় তেখেতেই প্ৰথমবাৰ কৈছিলে বৈজ্ঞানিক ধৰণে দিব্যশ মূৰ্ধ্যশ দন্ত্যশ তিনিটা কিয় আমাৰ মুখ কেৱল দন্তীয় শপুতে বৈজ্ঞজ অন্তঃজ ঝিয় কিয় আমি বৈজ্ঞজতে উচ্চাৰণ কৰিব পাৰোঁ তেওঁ কৈছিলে অসমীয়া ভাষাত এই অৰকাৰী সংস্কৃত আক্ৰমণ নালাগে তেওঁৰ এই কথাকেই মিছনাৰী চাহকসকলে গ্ৰহণ কৰিছিল ৰেভাৰেণ্ড নাথান ব্ৰাউনে তেওঁৰ কথা অনুসৰিয়ে কথা খাৰু কৰি অসমীয়া ভাষাৰ দ্বিতীয়খন ব্যাকৰণ গ্ৰেমেট নটিচক দিয়াছিলে তাত কৈছে যে কাৰণে আছামিজ পণ্ডিত বুজাৰ কথা কৈছে তেওঁ বৰুৱা অৰুণোদয়ৰ যি বানান আজিকালি নচলে যদিও সৰল বানান যাদুৰাম ডেকা বৰুৱাৰ বানান মাইবৰণৰ বানান হয় সেই বানান নাথানৰ বানান নাই যাদুৰাম ডেকা বৰুৱা হাৰে মোৰ যে অসমীয়া জনৰ বানান সেই বানান বুৰঞ্জীৰ বানান গুৱাহাটী লিখে কেনেকে বুৰঞ্জীত শতাকাৰে আ দন্তীয় তৎকাৰে টি আমাৰ বুৰঞ্জীত সোতৰ শতিকালৈকে কেনেকুৱা লিখা আছে কছাৰী ক প্ৰথম চকাৰে চাৰ অচকাৰে ৰি ঘৈনী কেনেকে লিখা আছে ঘট পেকাৰ দন্তীয় নচকাৰ আমি তেনেকুৱা সৰল নাছিলে সংস্কৃতিয়া বানিছিলে ঊনৈছশ চনৰ আগলৈকে সেই অসমীয়া মানুহ যাৰ ছবিখন পালে নাই অভিধানখন লুকাই পেলালে অভিধানখন বিচাৰি বিচাৰি হাইৰাণ ওঠৰশ চনৰ সেইখন অভিধান আভিধানিক জনৰ মৈদামত খুৱাই দিয়েতো কিন্তু আমি বিচাৰি আছো আমি যাদুৰাম ডেকা বৰুৱাৰ যিখন লিখা হ'ল সকলো লেখা প্ৰকাশ সংগ্ৰহ কৰি আমি উলিয়াইছো যাদুৰাম ডেকা বৰুৱাৰ কিতাপ আমি লিখিছো সৰল বানৰ প্ৰথম ফল প্ৰকাশ আধুনিক যুগৰ প্ৰথম অসমীয়া অভিধান আধুনিক আগৰ কেইজন মধ্য যুগৰ আজিজন ব্ৰিটিছ অহাৰ আগৰ ব্ৰিটিছ অহাৰ পিছৰ আধুনিক যুগৰ বৈজ্ঞানিক অভিধানৰ পদ্ধতি অনুসৰি যাদুৰাম বৰুৱাই তেখেতৰ আহি যোৱা ছবি নহয় তেখেতৰ ছবি পাবলৈ আছে পৰিয়ালৰ পৰা পাৰ্বতী প্ৰসাদ বৰুৱাৰ পৰিয়াল এয়া ভক্তিৰাম বৰুৱাৰ পৰিয়াল এয়া ভগৱতী প্ৰসাদ বৰুৱাৰ পৰিয়াল সেই পৰিয়ালৰ লগত যোগাযোগ কৰি তেওঁলোকৰ পৰিয়ালৰ মানুহৰ পৰৱৰ্তী প্ৰজন্মৰ ছবিবোৰ চাই কল্যাণ জ্যোতি শইকীয়া যোৰহাট ছাত্ৰই বৰ্তমান আফ্ৰিকাত থাকে তেওঁ ছবিৰ বৰ্ণনা পৰিয়ালৰ মানুহলৈ আমি কৰিয়া উলিয়ালো যাদুৰাম ডেকা বৰুৱাৰ এখন ছবি যেনেকে দামচো টেঙাই মোহনৰ প্ৰতিমূৰ্তি কৰা হৈছে ছবি নাছিল পুনৰ নিৰ্মাণ কৰা হৈছে পৰিয়ালৰ নাতি পুতিৰ মুখলৈ চাই তেওঁলোকৰ ছবি আধাৰত কম্পিউটাৰ নিৰ্মাণ কৰা হৈছে তেনেকে আঁকি উলিওৱা হ'ল যাদুৰাম বৰুৱাৰ ছবি যাৰ ওপৰত ভিত্তি কৰি আধুনিক অসমীয়া অভিধান গঢ়ি উঠিছে মাইলচ ব্ৰনছনৰ সেই যাদুৰাম ডেকা বৰুৱাৰ ওঠৰশ চল্লিছ চনৰ বাংলা অসমীয়া অভিধান লুকাই পেলাব পাৰে কিন্তু আমাৰ তালিকাত থাকিব লাগিব আমাৰ বুৰঞ্জীৰ পৰা লুকাবলৈ নিদিওঁ আমি আমাৰ বুৰঞ্জীৰ নাম মুচি পেলাব নিদিওঁ আমি বুৰঞ্জীত সোণালী ৰূপালী আখৰেৰে লিখা থাকিব লাগিব হীৰাৱলী আখৰেৰে লিখা থাকিব লাগিব প্ৰতিজন বৈজ্ঞানিকৰ নাম আমাৰ পূৰ্বপুৰীৰ নাম আমাৰ ককাইদেউতাৰ নাম আমাৰ ঠাকুৰৰ নাম তেওঁলোকৰ নাম মুচি পেলোৱাৰ কাটি পেলোৱাৰ কাষ্টাং কৰা ৰঙা আখৰেৰে লিখি ৰঙা চেহেৰে অধিকাৰ আমি কাকো নিদিওঁ সেইবাবে আমি যাদুৰাম ডেকা বৰুৱাৰ অভিধানখন সংগ্ৰহৰ প্ৰচেষ্টা কৰাৰ লগতে তেখেত বিশেষ জীৱনী আমি উলিয়াইছোঁ চৰ্চা আমি বাহ ৰাখিম আৰু কোনেই যে তেখেতৰ বানান আজিলৈকে অৰুণোদয় বানান হিচাপে আমাৰ পৰিচিত সেয়েহে যে সেয়া ব্ৰনছনৰ ৰাউণ্ড হয় আমাৰ খাতি অসমীয়া যাদুৰাম ডেকা বৰুৱা আমি মাইলচ ব্ৰনছনৰ অভিধানখনৰ কথা বুজি যাওঁ মাইলচ ব্ৰনছনৰ অভিধানখন ওঠৰশ সাতষষ্ঠি চনৰ কথা আমি জানো অসমীয়া বিভাগৰ সকলো ছাত্ৰ ছাত্ৰী অধ্যাপক অৱগত মই কোৱাৰ আগতে তেখেতসকলে ক'ব সেই বিষয়ে আমি অৱগত মই সেইখনৰ কথাত পৰিচয় নাই মই দেখুৱাইছোঁ বেলেগ এখন সভ্যৰ কথা এইখন ওঠৰশ ঊনচল্লিছ চনতে এখন হৈছিল সাতষষ্ঠি চনৰ কথা আহিব বাকী আছে এইটো মই কৈ আছোঁ মই এতিয়া কৈ আছোঁ ষষ্ঠখন অসমীয়া অভিধানৰ কথা এইখন ইংৰাজী অসমীয়া শৃংখল নাগাভাষাত আখৰ জোটনি শব্দ মাইলচ ব্ৰনছনে কৰিছিলে চনত অসমত আহিছে অসম শিকিছে লগত শিকিছে অসমীয়া লগত সিংহও নাগা গাৰু শিকিছে কি ভাষা শিকিছে শিকি তেখেতে সদ্যাত বহিল এই যে ফলি লোৱা ঘৰ ডক্টৰ দিলীপ দত্তই কোৱা সেই ফলি লোৱা ঘৰত পৰিবাৰে শিক্ষকতা তেখেতে শব্দ বিচাৰি ফুৰিছে আৰু তেখেতে এই চাৰিটা ভাষাত এখন তেখেতে এখন শব্দকো উপহাৰ দি গৈছে এইখনৰ কথা যদি বাদ দিওঁ তেতিয়া সম্পূৰ্ণ হৈ যাব ইয়াত কি আছে ফলি লোৱা ঘৰত কি পঢ়োৱা হৈছিলে ইয়াৰ এটা এটা মই পঢ়ি দিছোঁ ইংৰাজী লিখোঁতে লিখোঁতে তেতিয়ালৈকে ওঠৰশ ঊনচল্লিছ চনলৈকে মাইলচ ব্ৰনছনে অসমীয়া লিপি ব্যৱহাৰ নাই কৰা ইংৰাজী আখৰ লিখিছে কিন্তু অসমীয়া কথাবিলাক ইংৰাজী আখৰত লিখিছে মই কি মই গাই দিছোঁ ইয়াৰ ইংৰাজী আখৰ ছবি
কাঠৰ ব্লকেৰে কৰা ছবি লিখিছে এটা দুটা বাক্য উইলিয়াম বাৰুলা ইউৰোপৰ পৰা আহি আহিলে ঊনৈশ আখৰ শিকিলে অজলা ল'ৰা শিকিব নোৱাৰে ইংৰাজী আখৰত অসমীয়া শিকাই আছে খলিলো আৰু বহি ব্ৰঞ্চন চাহাবে এইখনৰ লগত আছে শব্দকোষ চাৰি ভাষাৰ তুলনামূলক এইখন দিলে অসমীয়া ভাষা হ'ব নেকি অসমীয়া ভাষাৰ তুলনামূলক সমাজী ভাষাৰ সৈতে অধ্যয়নৰ কাৰণে এইবিলাক আপ্ৰুগী নহয়নে আপ্ৰুগীয়া অসম সাহিত্য সভা সকলৰ বাবে প্ৰয়োজন নহয় বিশ্ববিদ্যালয়বিলাকৰ বাবে নহয় আমাৰ দৰে অতি নম্ৰ মানুহৰ বাবে আমাৰ দৰে ছাত্ৰৰ বাবে ভাষাতত্বৰ আমাৰ দৰে অসমীয়া ভাষাৰ ন শিক্ষাৰ বাবে এইবিলাক অত্যন্ত গুৰুত্বপূৰ্ণ তথ্য তথ্য ভাণ্ডাৰ আৰু মণিমুকুতাৰ ভঁৰাল সেইবাবে আমি তেলেগু ভাষাৰ অভিধানখন আমি নিজে এই অভিধানৰ পৰা দুখীয়া অনুষ্ঠান হৈও প্ৰকাশ কৰি ৰাইজক তুলি দিছোঁ মোৰতো কথা শেষ হোৱা নাই মই কৈ আহি পাইছোঁ কোনো মতে ছয় নম্বৰ ছখন মোৰ আৰু ক'ব বাকী আছে 1841 চনত এগৰাকী মহিলা শিৱসাগৰৰ মিছন প্ৰেছ চহৰত থাকে ব্ৰহ্মণ থাকে তাত মানুহগৰাকীৰ নাম হেৰিয়েট ডি কাটে হেৰিয়েট ডি কাটে 1841 চনৰ কথা এখন অসমীয়া ভাষাৰ শব্দকোষ কৰি উলিয়ালে ব্ৰিফ ভোকেবুলাৰী ইন ইংলিছ এণ্ড আছামিজ উইথ ৰুডিমেণ্টেৰী এক্সাৰচাইজেজ আৰু অসমীয়া আখৰ প্ৰথমবাৰ কাৰণে ইংৰাজী আৰু অসমীয়া বাক্যৱলী ভুলকে লিখা বা অপ্ৰথম মৰজনীয়া আপোনালোক সকলোৱে জানেই যে অসমীয়া শব্দটো প্ৰথমবাৰৰ কাৰণে অৰুণোদয় পাততেই প্ৰকাশ পাইছিল অসমীয়া শব্দটো প্ৰথমবাৰৰ কাৰণে 1846 চনৰ জানুৱাৰী মাহৰ একৰ পৰা শিৱসাগৰৰ পৰা প্ৰকাশিত অৰুণোদয়ৰ পাততেই পাইছিল অৰুণোদয়ৰ নামটো কি আছে আপোনালোকে জানেই তাত অসমীয়া শব্দটো প্ৰথমবাৰৰ কাৰণে পৃথিৱীৰ প্ৰথমবাৰৰ কাৰণে চপ্তাহত ওলাইছিলে কি বানান আছিলে মত হ্ৰস্ব ইকাৰ ইয়ত আকাৰে ইয়া মত দীৰ্ঘ হয় অসমীয়া সৰল বানান অৰুণোদয় ওলাইছিলে আৰু এখেতেও সেই সৰল বানানেৰে লিখিছে 1841 এগৰাকী আমেৰিকাৰ পৰা অহা মহিলা এখেতে লিখা শব্দবিলাকৰ দুটা এটা মই আপোনালোকক কম কেলে শব্দ হেমচন্দ্ৰ বৰুৱাৰ অভিধানত নাই হেমচন্দ্ৰ বৰুৱা এখন নোপোৱাৰ কথাই হেমচন্দ্ৰ বৰুৱা শিৱসাগৰৰে মানুহ হেমচন্দ্ৰ বৰুৱাই এইটো নোপোৱাটো বিশ্বাসযোগ্যই নহয় অসম্ভৱ কথা এটা কিন্তু 1841 চনৰ এখন অভিধানত দুগৰাকী মই কৈছো দুগৰাকী আৰু এটা নাম ল'ম পিছত বিস্মৃত মাৰ্কিন মহিলা মহিলাৰণে নে মাৰ্কিন হোৱাৰ কাৰণে ক'ব নোৱাৰো মহিলাৰ কাৰণে চাগে নে খ্ৰীষ্টান হোৱাৰ কাৰণে মই নাজানো এইগৰাকী মহিলাই শব্দ পিছত আৰু সংস্কৰণ ওলাইছে হেৰফলে উপায় নাই 1864 চনত সুচান আৰু সংস্কৰণ উলিয়ালে আমি আমেৰিকাৰ কালিবিয়া বিশ্ববিদ্যালয়ৰ পুথিভঁৰালৰ পৰা আমি এইটো অৰিজিনেল কপি আমি তাৰ পৰা সংগ্ৰহ কৰিছোঁ ইয়াত লিখি থোৱা আছে এতিয়া আমেৰিকাৰ লাইব্ৰেৰী স্থান হাতত মাৰি থোৱা আছে আপোনালোকক মই দেখাই দিব পাৰোঁ যে এইটো আমেৰিকাৰ লাইব্ৰেৰীত অসমীয়া বুলি লিখি থোৱা হাতে লিখা আখৰ আপোনালোকে দেখিবই পাৰে ষ্টাম্প মাৰি থোৱা আছে আমেৰিকাৰ পুথিভঁৰালত মই হাঁহিম নে কাহিম চুপ কৰিলে চৰু দুগিম বুজি নাপাওঁ অসম সাহিত্য সভা ক'লে এয়া চাওক আপোনালোকে ইংৰাজ আজিৰ পৰা প্ৰায় 200 বছৰ আগৰ 170 বছৰ আগৰ চহী এই চহীৰ এখন এটা জমা দিয়া হৈছে অসম সাহিত্য সভা সকলে দিয়া গ'ল বিশ্ববিদ্যালয়ৰ বিশিষ্ট পণ্ডিতসকল কোনেও আৰু কাঁহিপাতটো গা নাকাটিলে যে এইখিনি গোটাব লাগে আমি গোটাল নম্ৰ মানুহৰ নম্ৰ কথা আমি গোটালো আৰু গোটোৱাই নহয় আমি তুলি দিলোঁ চপাত আমি গুপ্ত জ্ঞানত বিশ্বাস নকৰোঁ জ্ঞান গুপ্ত কৰি ৰাখিব লাগে তলাচাবি মা চন্দুক আমি বিশ্বাসে সেইকাৰণে আমি এখন উলিয়াওঁ থকা কেইটামান শব্দ ইয়াকে কোমল শুদ্ধ মই ভাবোঁ আমিও ব্যৱহাৰ কৰোঁ ইমান কোমল বা মিঠা ইমান কলা ইমান সৰা শব্দ বাদাৰ শব্দটো আমাৰ পেটত থাকে আৰু অসমীয়া কৰিছে মুটৰ বাঁহ ব্লেংকেটৰ অসমীয়া কম্বল তৰাৰ কাপোৰ ব্ৰেইনৰ মস্তিষ্ক নহয় পাৰ্চিপ মগজু নাই মূৰৰ ঘিউ কেক শব্দৰ অসমীয়া সোৱাদ পিঠা চেয়াৰ অসমীয়া মাটিয়া ক্লাব শব্দৰ অসমীয়া লিখক ক্লক শব্দৰ অসমীয়া ধৰণ ঘড়ী কফিন শব্দৰ অসমীয়া মৰাৰ পেৰা ডিকনেৰী অসমীয়া হৈছে অম্ৰ মই আগতে ক'লো বম্ৰ ফাউণ্টেইন অৰ্থাৎ যে এই যে গৰম পানীৰ নিচিনা ফাউণ্টেইন অসমীয়া ভুমুক
ফৰ্কৰ মেজৰ ফাইট গেটম পলিচ বদলি দুৱাৰ হস্পিটেলৰ অসমীয়া আপোনালোকে কি কৰিব ইয়াত থকা সকলেও অসমীয়া মানুহে চিকিৎসা হয় কোনোবাই ক'ব স্বাস্থ্যকেন্দ্ৰ কোনোবাই ক'ব হাস্পাতাল কিন্তু ৱাৰ্ড মেম্বাৰ দুগৰাকীয়ে কি কৈছিল জানে বেজ খাল আমাৰ ইয়াত উঠাৰ মাৰিলেও বেজ খাল শব্দটো ইমান তেওঁলোকে কৰিছিলে হুপিং কাফৰ অসমীয়া আপুনি কি ক'ব তেওঁলোকে বান্দৰি কাহ ইনজেকশ্যনৰ অসমীয়া আমি কি ক'ম বেজি ক'ম তেওঁলোকে কৈছে ফিচকাৰী প্ৰণালী যুঁজক আমি যুঁজক বুলি ক'ম ভূগোলৰ শব্দটো তেওঁলোকে কৈছে মাছিয়া মাটি কুকুচলা বা মিলাই কিডনী যে থাকে আমাৰ আমি ক'ম বৃক্ক বৃক্ক বিক্ৰী হৈছিল অসমত কেইদিনমানৰ আগতে আমি ক'ম বিক্ৰী কৰিছে তেওঁলোকে কৈছিল ভিতৰ লক শব্দৰ আমি সঁচাৰ সঁচাৰ কাঠি এইখিনি কথা কোৱাৰ কাৰণে সামৰিব নোৱাৰিলো মই উঠিব বিচাৰিছো মাত্ৰ যে শব্দখিনি বাদ দিওঁ নেকি শব্দখিনি বাদ দিব লাগে নেকি হেমকোষৰ পৰা কিন্তু বাদ দিয়া হৈছে হেমকোষে আৰু এটাও শব্দ ব্যৱহাৰ কৰা নাই গ্ৰহণ কৰা নাই হেম চাহাবৰ শব্দ মিছনেৰী মেম চাহাবৰ শব্দ খ্ৰীষ্টিয়ান মেম চাহাবৰ শব্দ মহিলাৰ শব্দ বিধৰ্মী মানুহৰ শব্দ কাৰণে সাধুৰাম ডেকা বৰুৱাই কৈ যোৱা সৰল বানানত লিখাৰ কাৰণে আমি নাজানো এটাও শব্দ হেমকোষত নাই আমি ভাবোঁ যে ইয়াৰ এটাও শব্দ যদি বাদ দিওঁ অসমীয়া এটা কৃতজ্ঞ কৃতজ্ঞ অশলাগী জাতিত পৰিণত হ'ব দুখীয়া জাতিত পৰিণত হ'ব সেইবাবে আমি অসমীয়া জাতীয় অভিধানত এই 1844 চনৰ এই অভিধানৰ শব্দকোষৰ দুয়োটা সংস্কৰণৰ আমি প্ৰত্যেক শব্দ আমি অন্তৰ্ভুক্ত কৰিছোঁ এতিয়া আমি আহি পাওঁ 1867 চনত আপোনালোকে ইয়াত থকা বহুতেই জানিব সেই কথা এই মাইলছ ব্ৰনছন চাহাবৰ যিখন আটাইতকৈ প্ৰামাণ্য আধুনিক আধুনিক পদ্ধতিত বিশাল অসমীয়া অভিধান সেইখনৰ ইংৰাজী নাম হৈছে ডিকচনেৰী এডিচনেৰী স্বামী যেন আৰু অসমীয়া নাম দিছিলে অসমীয়া মঠ হ্ৰস্ব ইকাৰ কিন্তু দেই অসমীয়া আৰু ইংৰাজী যত কিন্তু হ্ৰস্ব ইকাৰ মই সামাজিক মাধ্যমত সৰল বানানেৰে লিখোঁ লিখি মোক ভুল ধৰি খাং কৰে গালি খপনি পাৰি খাং কৰে অসমীয়া ভাষাটো বোলে মই শেষ কৰিব লৈছোঁ কিন্তু এই চাহাবসকলে মই শংকৰদেৱ বুৰঞ্জীবিলাকত এনেকুৱা বানে আছিলে এই বানানত এইখন অভিধানত কিমান শব্দ আছিলে মাত্ৰ চুই যাম এইটো আপোনালোকে বহুতেই এখনৰ কথা জানেই এই অভিধানত আমাৰ 14,000 অসমীয়া শব্দ কিন্তু গোটাইছিলে ৰঞ্জন চাহাবে মাত্ৰ 30 বছৰ আগতে আমেৰিকাৰ পৰা আহি তেখেতে 14,000 অসমীয়া শব্দ পদ্ধতিগতভাৱে ক্ৰিয়া হয়নে বিশিষ্ট হয়নে এই গোটেইটো ব্যুৎপত্তিগত আৰু পদ পদ বিন্যাস সকলোখিনি কথা কোৱাৰ লগতে অৰ্থ সুন্দৰকৈ তেওঁলোকে তেওঁ লিখিলে ইংৰাজী আৰু অসমীয়াত অৰ্থৰে সৈতে এই অভিধানখন তেওঁ প্ৰকাশ কৰিছিলে আৰু এই অভিধানখনত আমি ভাবোঁ যে নিশ্চিতভাৱে যাদুৰাম ডেকা বৰুৱাৰ সহায় লৈছিলে যাদুৰাম ডেকা বৰুৱাৰ সহায় অবিহনে এইখন অভিধান প্ৰকাশ সম্ভৱ নাছিলে কাৰণ যাদুৰাম ডেকা বৰুৱাৰ অভিধানখন তেওঁলোকৰ শিৱসাগৰৰ মিছন প্ৰেছতে আছিল সেইখিনি সময়ত তাৰ কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ যদি শব্দবিলাকৰ ওচৰত বিশেষভাৱে উল্লেখ কৰা নাই কিন্তু ইয়াৰ বহুত গুৰুত্বপূৰ্ণ দিশৰ লগতে এটা গুৰুত্বপূৰ্ণ দিশ হৈছে অত্যন্ত বস্তুনিষ্ঠ আছিলে ইয়াৰ আভিধানিকৰ ব্যক্তিগত ভাল পোৱা বেয়া পোৱা কোনো কথা অনা নাছিলে কোনো জাতিৰ প্ৰতি বিদ্বেষ নাছিলে বস্তুনিষ্ঠভাৱে এটা শব্দৰ বিষয়ে দিবলগীয়া দৰকাৰী তথ্যবিলাক তাত আছিলে আৰু অদৰকাৰী কথা বা তেখেতে নিজে মনে ভবা কোনো কথা তাত দিয়া নাছিলে আৰু নিভাৰতম অসমীয়া শব্দ জাতিবিলাকৰ কথা ক'ব লগা হৈছিল বৰ শ্ৰদ্ধা সহকাৰে আৰু বৰ মিতব্যীভাৱে তেখেতে যিবোৰ শব্দ কৈছিলে মই তাৰ কথাটো গুৰুত্ব সহকাৰে কৈ লৈছো এইবাবে পাছত আমি এই সম্পৰ্কত বেলেগ কথা শুনিবলৈ পাম কলিতা জাতিৰ কথা কি কয় আহোমৰ কথা কৈছে ইন্দ্ৰবংশী আৰু নাই কোৱা ইন্দ্ৰবংশী জাতি কলিতাৰ কথা কি কৈছে জাত বিশেষ বিশেষ জাতি তাতকৈ বিশেষ ভাল নাই কোৱা নাই নগী কৈছে নগৰী কৈছে পৰ্বীয়া জাতি বিশেষ আপোনালোকে মোক থাকিতা মাত্ৰ মই অলপ 5 মিনিট মনত ৰাখিবলৈ অনুৰোধ কৰিলোঁ মাত্ৰ 5 মিনিট আপোনালোকে মনত ৰাখক কেলৈ মনত ৰাখিব কৈছোঁ মই 5 মিনিট পিছত ক'ম নগা কি কৈছে পৰ্বতীয়া জাতি বিশেষ ঠেঙাল কি কৈছে ঠেঙাল এক জাতি কছাৰী এনেকৈ অসমত থকা প্ৰত্যেক জাতিৰ সম্পৰ্ক উল্লেখ আছে আৰু ইয়াতে 3টা শ নাই বস মূৰ্ধনীয় দন্তীয় শ নাই অকল দুশ তথ দধ অকল দন্তীয় বৰ্গ আছে 3টা জ নাই অকল দন্তীয় জয় আছে হ্ৰস্ব ইকাৰ দীৰ্ঘ ইকাৰ নাই যাদুৰাম ডেকা বৰুৱাই কোৱাৰ দৰে কেৱল হ্ৰস্ব ইকাৰ চৌ দীৰ্ঘও নাই অকল হ্ৰস্বই আছে এনেকৈ অসমীয়া ভাষাৰ বানানৰ যিটো কাঠামো বা আন্তঃগাঁথনি বা ভিত্তি তৈয়াৰ কৰিছিল যাদুৰাম ডেকা বৰুৱাই
তার উপর আধারিত প্রামাণ্য বিজ্ঞানসম্মত বিধানখন 14,000 শব্দেরে মাইলস ব্রনসন সাহাবে সুদূর আমেরিকা পাই সাত সাগৰৰ তেৰণত পাৰ হৈ অসমীয়া ভাষাক আপোন বুলি ভাবি তেখেতে কৰি থৈ গ'ল। তেখেতৰ যিটো সমাধি সুদূর আমেরিকাত, সেই সমাধিত তেখেতৰ যিখন স্মারক লেখা আছিল তাত কি লিখা আছিল নিশ্চয় জান, তাতো অসমীয়া ভাষাতে লিখা আছিলে, তাতো অসমৰ সম্পর্কে তেখেতে অসমৰ সম্পর্কে তেখেতৰ বিকৃত প্রাণ মনটো প্রকাশ পাইছে। আপোনালোকে ডক্টৰ দীপ কুমার দত্তৰ সেইখিনি কথাও বিদিত, ডক্টৰ দীপ কুমার দত্তে লিখিছিল ব্ৰনছন চাহাব পেৰাটোত কি আছে, ব্ৰনছন চাহাবৰ মৃত্যুৰ পিছত তেখেতে থকা ঘৰৰ কাঠৰ চাঙৰ ওপৰত পোৱা যি পেৰা, যি পেৰাত অসম সম্পর্কীয় 12,000 পৃষ্ঠা আছিল হাতে লিখা, য'ত এবাৰ 1,000 পৃষ্ঠা হাতে লিখা অসমীয়া ভাষাত ব্ৰনছন চাহাবৰ আনে তেখেতলৈ লিখা প্ৰমাণ পাই অসম প্ৰেম আপোনালোকক জনাবলৈ পাই অত্যন্ত অনুভৱ কৰিছো। মই দেখুৱাব পাৰিলে ভালেই পালোহেঁতেন। আছে মোৰ যে সেই 12,000 পৃষ্ঠা ইয়াৰ লগত আছে, সেই 12,000 পৃষ্ঠাৰ পোনপটীয়া ৰূপতে মাইক্ৰচিপ নামৰ ডক্টৰ ৰূপত আমাক দিব যিখিনি অভিধান জিম্মাত আছে আমি কেতিয়াবা এইখিনি সম্পাদনা কৰি উলিয়াম। মই যে 1967 চন মই আহি পালো, মই 1900 চনলৈ যাব লাগিব, 1900 চনৰ হেমকো সংবিধানৰ কথা মই এতিয়া ক'ব লাগিব, আৰু কোৱাৰ সময়ত মই নিশ্চিতভাৱে এইখন অসমীয়াৰ প্ৰতি মোৰ শ্ৰদ্ধা নিবেদন, এজন প্ৰতস্থীয় মহান অসমীয়া, প্ৰথম অসমীয়া যিজনে 20 শতিকাত ব্ৰিটিছ অহাৰ পিছত সম্পূৰ্ণ অসমীয়া অভিধান অসমীয়া অভিধান মাইল গ্ৰন্থ আধুনিক সময়ৰ মাতৃভাষা নাছিলে, কিন্তু এতিয়া আমি দেখা পালো যে এজন অসমীয়া মানুহে কৰা 22,000 শব্দৰ পুনৰ আমাৰ সকলোৰে কাৰণে অত্যন্ত গৌৰৱৰ কথা, আৰু এইজন হেমচন্দ্ৰ বৰুৱাৰ প্ৰতি শ্ৰদ্ধা নিবেদন নকৰাকে আত্মিক অসমীয়া ভাষাৰ সম্পৰ্কে কোনো আলোচনাই সম্ভৱ নহয়। সেইবাবে তেখেতে অত্যন্ত কৰি তেখেতে জীৱন কালতে দেখাও নাপালে, উত্তৰভাৱে ওলাইছে, সেইবাবে তেখেতে ইয়াক ঘূৰাবৰ সময় নাপালে। গেট চাহাবে লৈ গৈছিল 1800 তেখেতৰ এই পাণ্ডুলিপি, কিন্তু এসপ্তাহৰ আগতেই শ্বিলঙৰ চৰকাৰী চপাহালটো ভাগ কৰিলে 1898 চনৰ বৰ ভূমিকম্পত, গতিকে মাটিৰ লগত বিলীন হৈ যাবলৈ ওলাইছিলে পানীয়ে মাটিয়ে শ্বিলঙৰ বৰষুণত, তাৰ পৰা কোমতে উদ্ধাৰ কৰি হেমচন্দ্ৰ গোস্বামীক দিলে, গোস্বামী ডাঙৰীয়া আহি সোধৰে বৰ কষ্ট কৰি প্ৰকাশ কৰিলে। গতিকে মই হেমচন্দ্ৰ বৰুৱা ডাঙৰীয়া, হেমচন্দ্ৰ গোস্বামী ডাঙৰীয়া, গেট চাহাব সকলোকে মোৰ শ্ৰদ্ধা তৰ্পণ কৰিছো যে অসমীয়া ভাষাৰ এই বৃহৎ সম্পদটো তেখেতসকলে আমাক থৈ গ'ল, সেই ঋণ আমি যাতে কেতিয়াও খুজিব নোৱাৰো। এইখিনি কোৱাৰ পিছত মই এই সংবিধানৰ সম্পৰ্কত দুটামান কথা কিন্তু ক'ব লাগিব, ক'ব লাগিব, এইকাৰণেই নকলে মই তাৰ পৰৱৰ্তী পৰ্যায়লৈ যাবলৈ আগবাঢ়িব নোৱাৰিম, যে হেমকোষৰ ইমানখিনি অসামান্য অৱদান সত্ত্বেও পৰৱৰ্তী কালত হেমকোষৰ সম্পৰ্কত প্ৰশ্ন উঠে, বানানৰ সম্পৰ্কত প্ৰশ্নটো মই এতিয়া আৰু নতুনকৈ নকওঁ, সেইটোতো বানান সম্পৰ্কীয় এটা বেলেগ প্ৰসংগ, তাত জাতি জনগোষ্ঠীবিলাকৰ প্ৰসংগত অৱমাননা কৰাৰ কথা আছে বুলি বিভিন্ন জাতি জনগোষ্ঠী বাৰম্বাৰ তুলিব ধৰিলে, বিতৰ্ক হ'ব ধৰিলে কালানি বিৰাট বিতৰ্ক, আৰু সেই বিতৰ্কতো কেইবাখনো কিতাপ প্ৰকাশ পাব ধৰিলে, এনে কিতাপবিলাক প্ৰকাশ পাব ধৰিলে, বাতৰি কাকতত 1,000,000 পৃষ্ঠা ওলালে বিতৰ্কৰ আৱৰ্তত হেমকো অসমীয়া জাতি ঘূৰিছেনে ভাঙিছে, তাতে কিছুমান শব্দৰ মাত্ৰ মই উল্লেখ দিম কেইটামান, আৰু পৰৱৰ্তী পৰ্যায়লৈ যোৱাৰ কাৰণে এই আলোচনাখিনিও বৰ প্ৰাসংগিক, তাতে ইতৰ মানুহ বুলি, চুতীৰ মানুহ বুলি, সৰু জাতিৰ মানুহ বুলি কিছুমান মানুহক বৰ সেৱা প্ৰতিপন্ন কৰা হৈছিলে। হেংগল জাতিৰ কথা হেমকো কি কল চনে কি কল আপোনাৰ মনতেই আছে, মোৰ এটা জাতি হৈছে, এতিয়া হেমকোষে ক'লে যে ঠেং থকা এটা জাতি, কৰিয়া সম্প্ৰদায় কথা ক'লে বাৰী বামুণী জহৰা স্থান, চন্দালক ডুম বুলি এটা জাতিৰ কথা ক'লে অন্ত জাতি, সি বুলি এটা জাতিৰ কথা ক'লে গাহৰি খোৱা জাতি, মোৱামৰীয়া মৰাৰ মৰ সকলোকে স্থূৰ জাতি বুলি ক'লে, তিতা ফুল বুলি ফুল এপাহক ক'লে সামান্য মানুহে খোৱা আঞ্জা, তিলনী বুলি ক'লে ইটৰ মানুহে কৰা সকাম, আৰু কাৰ্বিসকলে ক'লে কেঁচা মুখ খোৱা এটা জাতি সংস্কৃত কব্যৰ পৰা অহা, এনেকুৱা বহুতবোৰ শব্দলৈ পৰৱৰ্তী কালত বহুত তৰ্ক হ'ল, সেই গোটেইবিলাক কথাই আৰু নতুন অভিধানৰ প্ৰাসংগিকতা মানুহৰ মনত তুলিব ধৰিল। হেন সময়তে 1933 চনৰ আগে আগে ৰাজকান্ত সন্দিকৈ ডাঙৰীয়াই তেখেতৰ প্ৰয়াত পুত্ৰ অষ্টকান্ত সন্দিকৈৰ স্মৃতিত
এখন অভিনৰ প্ৰয়োজন অনুভৱ কৰি অসম সাহিত্য সভাক এই দায়িত্ব অৰ্পণ কৰিলে আৰু অসম সাহিত্য সভাৰ সম্পাদক শৰৎ চন্দ্ৰ গোস্বামীয়ে কুহিৰাম দাসবুলি এজন কামৰূপৰ সৰ্থেবাৰীৰ মানুহ অভিধান সম্পৰ্কত কাম কৰিব পৰা পণ্ডিত মানুহ বুলি তেখেতক মতাই আনি চন্দ্ৰকান্ত সন্দিকৈ ভৱনত এই কুহিৰাম দাসৰ হৰুৱাই আশী শতাংশ কাম কৰি এখন চন্দ্ৰকান্ত অভিধান প্ৰণয়ন কৰিলে কিন্তু এই অভিধানখন ছপা হৈ অহাৰ আগতে সম্পাদনা সমিতি বহিলে আৰু বহি লোকে দেখিলে যে অভিধানত কেতবোৰ তেখেতসকলে নিবিচৰা কথা অন্তৰ্ভুক্ত হৈছে সেই কথাবিলাকৰ ভিতৰত 1933 চনত প্ৰকাশ পাবলগীয়া চন্দ্ৰকান্ত অভিধানত বহুত কামৰূপৰ শব্দ সোমাই গ'ল বোলে কামৰূপৰ শব্দবিলাকৰ সম্পৰ্কত সম্পাদনা সমিতি একমত নহ'ল যিবিলাক মান্য অসমীয়াৰ শব্দ নহয় এই শব্দবিলাক তেখেতসকলে অমান্য শব্দ এই শব্দবিলাক সোমালে মান্য অসমীয়া ভাষা বিজতৰীয়া হৈ পৰিব ই গৰিমা হেৰুৱাব ইয়াৰ মহিম হেৰুৱাব সেইকাৰণে সেই শব্দবিলাক কাটি কুটি আস্তাং কৰি পেলোৱা হ'ল ৰঙাচী আহেৰে আৰু কুহিৰাম দাস ডাঙৰীয়াক বিদায় দি দিয়া হ'ল আৰু তেখেতৰ দ্বাৰা সম্বলিত আৰু তেখেতৰ পৃষ্ঠপোষক শৰৎ চন্দ্ৰ গোস্বামী অসম সাহিত্য সভাৰ প্ৰধান সম্পাদকৰ দ্বাৰা অন্তৰ্ভুক্ত সকলো কামৰূপী গোৱালপৰীয়া দৰঙী শব্দক কাটি পেলোৱা হ'ল আৰু তেখেতসকলক কুহিৰাম দাসক বিদায় দিয়া হ'ল শৰৎ চন্দ্ৰ গোস্বামী ডাঙৰীয়াৰ নামটো কাটি পেলোৱা হ'ল চন্দ্ৰকান্ত অভিধান ওলালে কিন্তু চন্দ্ৰকান্ত অভিধান ওলোৱাৰ পিছতো চন্দ্ৰকান্ত অভিধান যিহেতু হেমকোষৰ ওপৰত আধাৰিত আছিলে বানান পদ্ধতিৰ পৰা আৰু তাৰ সেই শব্দবিলাক যিবিলাক হেমকোষৰ পৰৱৰ্তীকালত বিতৰ্ক হ'ল সেই শব্দবিলাক প্ৰায় একেধৰণে চন্দ্ৰকান্ত অভিধানত ব্যৱহাৰ কৰাৰ বাবে আকৌ বিতৰ্ক হ'ল এই বিতৰ্কৰ পিছত অসম সাহিত্য সভাই আৰু সেই অভিধানখন পিছত আৰু নুলিয়ালে অসম সাহিত্য সভাই এবাৰেই উলিয়ালে অৱশ্যে 30,000 টকা সন্দিকৈ পৰিয়ালৰ পৰা তেতিয়াৰ দিনত প্ৰাপ্ত টকা মোৰ কিজানি 30 লাখ টকা মানৰ মূল্য হ'ব সেই টকাখিনি সন্দিকৈ পৰিয়াল দিছিল চন্দ্ৰকান্ত যেনেকৈ দিছিল তেনেকৈয়ে ইন্দ্ৰকান্ত বৰুণ লিখিবৰ কাৰণে যেনেকৈ দিছিল সন্দিকৈ ডাঙৰীয়াক কৈ আৰু ইন্দ্ৰকান্ত লিখিবৰ কাৰণে সন্দিকৈ ডাঙৰীয়াক যেনেকৈ দিছিল তেনে সন্দিকৈ ডাঙৰীয়া দিয়া টকা ইন্দ্ৰকান্ত বুৰঞ্জীখন নোলালে কোনোদিন সন্দিকৈ ডাঙৰীয়াই দিয়া টকা ইন্দ্ৰকান্ত ব্যাকৰণখন নোলালে কোনোদিন সন্দিকৰীয়ে দিয়া টকাৰে চন্দ্ৰকান্ত অভিধানখন প্ৰথম সংস্কৰণ ওলালে ওলাই কোনোদিন অসম সাহিত্য সভাই এখন গুৱাহাটী বিশ্ববিদ্যালয়ক হস্তান্তৰ কৰিলে আৰু পৰৱৰ্তীকালত গুৱাহাটী বিশ্ববিদ্যালয়ে তাৰ দুটা সংস্কৰণ উলিয়ালে যিটো পৰৱৰ্তী সংস্কৰণ ওলালে প্ৰায় 33 বছৰ পিছত সেই সংস্কৰণ পুনৰ ভাস্কৰাচাৰ্য গোলোক চন্দ্ৰ গোস্বামী আদিয়ে পুনৰ বিতৰ্ক কৰিলে সেই বিতৰ্কবিলাক দীঘলীয়া ৰূপ প্ৰকাশ পাইলে আৰু সেই বিতৰ্কৰ কথাখিনিৰেও এখন গ্ৰন্থ প্ৰকাশ পাবলৈ গ্ৰন্থ প্ৰকাশ পোৱাৰ প্ৰসংগিকত আছে যে অসমীয়া অভিধানত কি বিষয়বিলাকে ইমান দিনে ক্ৰিয়া কৰি আহিছিলে আৰু এইখিনি সময়ত চন্দ্ৰ চলিহা ডাঙৰীয়াৰ শব্দকোষ ওলাল চন্দ্ৰ শব্দ চলিহা ডাঙৰীয়াৰ শব্দকোষ চন্দ্ৰকান্ত অভিধান আৰু হেমকোষ একেটা ধাৰাৰে হয় গতিকে এই শব্দকোষবিলাকৰ বানান পদ্ধতি আৰু এইবিলাক সংজ্ঞা পদ্ধতি একেটা ধাৰাৰে এটা ধাৰাবাহিকতা তাত নতুন নতুন শব্দ সংযোজন হৈছে হয়তো আগৰ অভিধানৰ যিখিনি ভুল ভ্ৰান্তি পৰৱৰ্তী অভিধানকেইখনে হয়তো কমাইছে বা সেইবিলাক হয়তো অতিক্ৰম কৰাৰ চেষ্টা কৰিছে হেমকোষ শব্দটো চতুৰ্থ সংস্কৰণলৈকে জাতিগত কথা চলি থকাৰ কাৰণেও বহু বাদ প্ৰতিবাদ হৈছিল এনে পৰিপ্ৰেক্ষিতত 2010 অসমীয়া জাতীয় অভিধান প্ৰকাশ পাল সেই অভিধানখনৰ মই নিজেই যিহেতু সম্পাদক গতিকে সেইখনৰ সম্পৰ্কে বা তাৰ সপক্ষে কোৱা মোৰ শুভ নাপায় সেইখনৰ গুণ গৰিমা কোৱা সেইখনৰ কৃতি কাহিনী কোৱা মোৰ কাৰণে অনুচিত হ'ব মই মাত্ৰ তথ্যখিনি নিউনতে তথ্যখিনি আপোনালোকক যোগান ধৰি মই আপোনালোক দেখাবলৈ ভাল ইয়াতে চাৰিটা খণ্ড প্ৰথম খণ্ড প্ৰথম খণ্ডৰ দ্বিতীয় সংস্কৰণ তাৰপিছত দ্বিতীয় খণ্ডটো ইয়াত নাই মুহূৰ্ত তৃতীয় খণ্ড আছে চতুৰ্থ খণ্ড ব্যৱহাৰিক জাতীয় অভিধান বিজ্ঞাতীয় অভিধান আৰু আগতে কৈ অহাখিনি অভিধান বিভিন্ন ভাষাৰ বিভিন্ন সংস্কৰণ সেইখিনিওতো আছেই তো মই মাত্ৰ এই কথাটো ক'ব বিচাৰিছো যে এইখন অভিধানো এইখন জাতীয় অভিধানো নহ'ল আপোনালোকে যদি ভাবিছিলে যে এইখন বিতৰ্ক উঠত আৰু এইখন এতিয়া মহৎ বিমা মই আৰু ইমানেই তৰ্ক হ'ল যে কেইবাখনো বাকতৰ দৈনিক বাতৰি কাকতৰ পিছত মাহৰ মাহজুৰি ওচৰ কৰা হ'ল বা প্ৰদান তাত
উছৰা হল বা ব্যৱহাৰ কৰা হল এই সংক্ৰান্তীয় বিতৰ্কৰ কাৰণে। তো তাত বিতৰ্ক আছিলে, মই বিতৰ্কৰ সম্পৰ্ক আপোনালোক অৱগত কৰিম। মই আপোনালোক একো পক্ষৰ পৰা ক'ব নোখোজো। মই আগতে কথা সৰব আনালৈ প্ৰচণ্ড বিতৰ্ক কৰোঁ যে ইতিমধ্যে অসমীয়া ভাষা যিটো এমকোষৰ পৰা 100 বছৰতকৈ বেছিকাল হৈ গ'ল, এটা বানান পদ্ধতি যেতিয়া গ্ৰহণ কৰি ল'লে, সেই বানান পদ্ধতিটো থকা অৱস্থাত যুগলে কিয় ঘূৰি যাব লাগে, বা বুৰঞ্জীৰ যুগলৈ, বা শংকৰদেৱ কীৰ্তনত শংকৰদেৱে দন্তীয় লিখিছিল বোলে শংকৰ, এই শংকৰদেৱ বৰবিজয়ী নাৰায়ণ চন্দ্ৰ গোস্বামীয়ে নিজেই তেখেতে সম্পাদক গৰাকী সেই বানানেৰে উলিয়াইছে, শংকৰদেৱে নিজে উঙয়কৰ অংক লিখিছিল, বা তেখেতে জয় জয় যাব যদুৰাম তাত বৈজ্ঞানিক এক হাজাৰ হাজাৰ তেখেতে প্ৰমাণেৰে সৈতে কীৰ্তনৰ সংস্কৰণ উলিয়াইছিলে, তেনে কুৰঞ্জীত সৰল বান আছিলে। কিন্তু সমালোচকসকলে কৈছে অতি স্বাভাৱিক হৈছে যে সেই বানান ঘূৰাই অনাৰ কোনো যুক্তি নাই, অৰুণোদয় যুগটো পাহৰি ৰামচন্দ্ৰ বৰুৱাৰ যি বানানটো গজগজীয়াকে প্ৰতিষ্ঠা লোৱাৰ পিছত যদি বানানত এনেকুৱা বিভ্ৰান্তি হয় অসমীয়া ভাষা, তেতিয়াহ'লে খেলি মেলি হ'ব। এইটো এটা ডাঙৰ যুক্তি আছিলে অসমীয়া ভাষাত বানানত নতুনত্ব আনিব নালাগে বুলি। এই সম্পৰ্কত পক্ষে কৈছিলে ভাস্কৰ্য লোকচন্দ্ৰ গোস্বামী, বিপক্ষে কৈছিলে এক দেখিলে লক্ষ্মীনাথ মলি ডাঙৰীয়াই কৈছিলে, নগেন শইকীয়া ডাঙৰীয়াই কৈছিলে, ডক্টৰ ৰাজেন শইকীয়া ডাঙৰীয়াই কৈছিলে, একে বহু বিদগ্ধ লোকে বিপক্ষে কৈছে। ভাষাতাত্ত্বিকসকলৰ ভিতৰত ভাস্কৰ্য লোকচন্দ্ৰ গোস্বামী, ডক্টৰ ভগৱান মৰাল, ডক্টৰ ফণীন্দ্ৰ কুমাৰ, ডক্টৰ ফণীন্দ্ৰ নাথ দত্ত চৌধুৰী, ডক্টৰ ৰমেশ চন্দ্ৰ পাঠক, যে সৰল বানানে সৰল বানানেহে অসমীয়া ভাষাক বেমেজা মুক্ত কৰিব পাৰিব। অসমীয়া ভাষাত বৰ্তমানে 718টা চিহ্ন ব্যৱহাৰ হয়, 450টা উত্তাক্ষৰ আছে। এই সৰু ছোৱালীয়ে শিকা বা অন্য জনজাতিৰ মানুহে শিকা বা নতুন প্ৰজন্মই শিকিবলৈ বহুত অসুবিধা। 26টা আখৰৰ ৰোমান পিকে তাৰ সলনি ক'লে ভাল জনজাতিসকলে আৰু আমাৰ নতুন প্ৰজন্ম, সেইকাৰণে 700 অধিক এই চিহ্ন, এই হসন্ত চন্দ্ৰবিন্দু ব্যঞ্জন চিহ্নকে ধৰি যিমানবিলাক যুক্ত আছে তাৰে সৈতে তাৰ পৰিৱৰ্তে সৰল বানান আনিব লাগে বুলি একাংশ কৈছিলে। আনফালে তেখেতসকলে কৈছিলে সৰল বানানৰ কোনো প্ৰয়োজন নাই। আৰু এটা কথা আছিলে জাতীয় অভিধান প্ৰকৃত যে নামনি অসমৰ শব্দবিলাক ইয়াত ভৰ্তি নালাগে। জাতীয় অভিধানে প্ৰায়তকৈ বেছি কামৰূপ, দৰং আৰু গোৱালপাৰা শব্দ আনি অসমীয়া ভাষাত আঁতৰিয়াই কৈছে, কাৰণ মান্য অসমীয়া বুলি এটা কথা আছে। এই মান্য অসমীয়া, যিটো মান্য অসমীয়া ভাষা, ইয়াৰ গোৱে পুৱে তললৈ বা ইয়াৰ সৰ্বন হ'ব য'ত ইমান হাজাৰ হাজাৰ কামৰূপৰ শব্দ অন্তৰ্ভুক্ত কৰে, এটা দুটা কথা নাই, কিন্তু গোটেই গোৱালপাৰাৰ সকলো মানুহ পোৱা শব্দবিলাক কিয় আনিব লাগে, এই বিষয়েও যুক্তিতৰ্ক আগবঢ়াইছিলে মই আগত পোৱা নগেন শইকীয়া, ডক্টৰ নগেন শইকীয়া, ডক্টৰ ৰাজেন শইকীয়া তেখেতসকলে, সুমন্ত চলিহা তেখেতসকলে, আৰু যিসকলে ভাৱে কামৰূপ দৰং আৰু গোৱালপাৰাৰ শব্দ অসমীয়া ভাষাৰ উজনিও কেতবোৰ স্থানীয় ৰূপ আছে, মৰাঠসকলে কোৱা অসমীয়া ভাষাৰ নিজস্ব ঠাঁচ আছে, সোণোৱাল কছাৰীৰ অসমীয়া ভাষাৰ নিজস্ব ঠাঁচ আছে, কৈৱৰ্তসকলৰ অসমীয়াৰ নিজস্ব শব্দাৱলী আছে, অসমীয়া মুছলিমসকলৰ নিজস্ব ঠাঁচ আছে, বহু বৈচিত্ৰ আছে। সেই প্ৰত্যেকটো শব্দ মান্য অসমীয়া হওক নহওক কোনো কথা নাই, শদিয়া বা ধুবুৰীলৈ প্ৰত্যেকটো অসমীয়া শব্দ সোমাব লাগে বুলি ভাষাচাৰ্য গোলোস্বামীৰ নেতৃত্বাধীন এডল ভাষাতাত্ত্বিকে কৈছিলে, এইখিনি ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে। ঠিক তেনেকৈ জনজাতীয় ভাষাবিলাকৰ পৰা শব্দ আহিব লাগে জানো, আহিব নালাগে, আহিলেও একেবাৰে কমাই কিছুমানহে আহিব লাগে বুলি প্ৰথম দলে কৈছিলে। কিন্তু দ্বিতীয় দলে কৈছিলে, মই নিজেও তেনেকৈ ভাবোঁ যে অসম জনজাতিসকল বহুত শব্দ আহিব লাগে, অন্যন আহিব লাগে, কাৰ্পুন পুলি যেনেকৈ আহিব লাগে, কাৰেং খাটাং যেনেকৈ আহিব লাগে, তেনেকৈ দন্তলো আহিব লাগে, পং আহিব লাগে, নগীন আহিব লাগে, যেনেকৈ মিচিংসকলৰ, বড়োসকলৰ গ্ৰুম্বা যেনেকৈ আহিব লাগে, বাথৌজা যেনেকৈ আহিব লাগে, তেনেকৈ আদিবাসীসকলৰ চহৰাই পৰব, টুচু পৰব যেনেকৈ আহিব লাগে, তেওঁলোকৰ জুম্বু যেনেকৈ আহিব লাগে, কাঠিনা যেনেকৈ আহিব লাগে, টাই হোম মেডমেথিও যেনেকৈ আহিব লাগে, উম্ফা পূজাও আহিব লাগে, ৰিক্ষং মুংখং আহিব লাগে, পুলিপুথাও আহিব লাগে, নিচাদেউদেউ আহিব লাগে, তেখেতসকলৰ খ্ৰুপ্তাঙো আহিব লাগে, ৰংবৈও আহিব লাগে, তেখেতসকলৰ চকলঙো আহিব লাগে। এনেকৈ মুছলিমসকলো আমি আম্মাজান আব্বাজান বুলি ক'লে কোনে নাজানো, আমি নিকাহনামাটো কোনে নাজানো, আমি ইবাদত খানা কোনে বুজি নাপাওঁ, আমি পাঁচ শক্ত নামাজ কোনে বুজি নাপাওঁ, এনেকৈ অসমত প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ যিবোৰ শব্দ অন্যান্য জনগোষ্ঠীয়ে জানে বা জানিব লাগে, এই শব্দবোৰ বিনা দ্বিধাই অসমীয়া অভিধান অন্তৰ্ভুক্ত কৰিব লাগে বুলি ভাবোঁ। তেখেতসকলৰ দেৱ দেৱীসকলৰ নাম থাকিব লাগে,
তেখেতসকলৰ বিখ্যাত ব্যক্তিসকলৰ অন্তৰ্ভুক্ত কৰিব লাগে যি নালাগিলে এইটো এটা মত কৰিব লাগে কৰিব নালাগে এলাও একমত আছে ইয়াৰ এটা প্ৰচণ্ড বিতৰ্ক হ'ল আৰু এই বিতৰ্ক 2010 চনটো অসমৰ বৌদ্ধিক আকাশ ধ্বনিকলি কৰিছিলে গতিকে ইয়াৰ পৰৱৰ্তী কালত অসমৰ যে কি সিদ্ধান্ত ল'বটো ৰাইজৰ দৰবাৰত জনসাধাৰণ ল'ব তাম কোনোবাই দিলে একমত তথ্য সহকাৰে দিলে এটা যুক্তি সহকাৰে দিলে মানুহ গ্ৰহণযোগ্য নহ'বও পাৰে বা গ্ৰহণযোগ্য হলেও তাৰ কাৰণে সময় লাগিব পাৰে কেতিয়াবা কেতিয়াবা এটা মত হলেও সকলো পিছত দশক লাগি যায় এখন ৰাইজে 3 কোটি মানুহে এটা মত গ্ৰহণ কৰিব সময় প্ৰয়োজন হয় সেইবাবে আমি সময়ৰ কাৰণে অপেক্ষা কৰিবলৈ আমি ৰাজি আমি কোনো খৰচাকে এটা ভাষাৰ এটা জাতিৰ সমগ্ৰ ইতিহাস আমি নিৰ্মাণ কৰিব নোৱাৰোঁ পুনৰ্নিৰ্মাণ কৰিব নোৱাৰোঁ বা তাত কিবা এটা কথা প্ৰতিষ্ঠা কৰিব নোৱাৰোঁ কিন্তু নম্ৰভাৱে আমি কিবা কথা ভাষণ কৰিব পাৰোঁ আমি ইতিহাসক অৱগণ কৰিব পাৰোঁ আমাৰ বুৰঞ্জীক আমি ৰোমন্থন কৰিব পাৰোঁ আমাৰ বুৰঞ্জীৰ পৰা শিক্ষা ল'ব পাৰোঁ কিন্তু সেই শিক্ষা লোৱাৰ যি বিনম্ৰতা সি দাবী কৰে ইতিহাসক তাৰ সামগ্ৰিকতাত চোৱাৰ 1900 চনৰ পৰা যদি যাত্ৰা আৰম্ভ কৰোঁ হেমকোষৰ পৰা বিকৃত ইতিহাস লৈ পংগু ইতিহাস লৈ এতিয়া অৰ্ধসত্যৰে যদি আমি আলোচনা আৰম্ভ কৰোঁ তেতিয়াহ'লে আমি আমাৰ সামগ্ৰিক ধাৰণা আমি গঠনেই কৰিব নোৱাৰিম সেইবাবে মোৰ নম্ৰভাৱে মই বিষয়নিষ্ঠ হোৱাৰ পৰা নিজে মুক্ত কৰাৰ কাৰণে চেষ্টা চলাই যে মই নিজে অভিযানৰ লগত জড়িত মোৰ কাৰণে বৰ টান মুখামুখভাৱে কথা কোৱা কিন্তু তথাপিও মই নম্ৰভাৱে চেষ্টাটো কৰিলোঁ যে সত্যক আপোনালোকৰ সন্মুখত উপস্থাপন কৰাৰ থৰে সৈতে আৰু তাৰ যদি অতিৰঞ্জন হৈ থাকে তাত যদি পক্ষপাতিত্ব থাকে আপোনালোক ইমান জ্ঞানী মানুহ আপোনালোক সকলো বিচক্ষণ মানুহ সকলোৱে অনুসন্ধিত মানুহ আপোনালোক সকলোৱে বিশ্লেষণ কৰিবৰ কাৰণে সক্ষম মানুহ মই কোৱা কথাকে আপোনালোকে কিয় গ্ৰহণ কৰিব আপোনালোকৰ নিজৰ ইচ্ছাৰ বুদ্ধিৰে সেই গোটেইখিনি নিশ্চয় চালি চাব কিন্তু যেতিয়া চাব অনুগ্ৰহ কৰি সামগ্ৰিকতাৰে চাব অনুগ্ৰহ কৰি 300 বছৰ ইতিহাসক এটাও অধ্যায় এখিলাও পাত এটাও আখৰ মই কওঁ যে এটা ভাষাৰ কাৰণে এটা আখৰ হীৰা মণি কৰ্কটৰ সমান মূল্যৱান কহিনুৰ হীৰাৰ সমান মূল্যৱান আমাৰ আঠৰ সকলে আমাৰ ককা আইতা সকলে আমাৰ প্ৰপিতামহ প্ৰপিত্ৰ মাতামহ সম্পৰ্কে অকল ককা কথা নকওঁ মই আইতাকে কওঁ মই ভাবোঁ যে মোৰ যুৱকাই যিমান শব্দ জানিছিলে মোৰ আজু আইতাই তাতকৈ বেছি জানিছিলে মহিলাসকলে বহুত বেছি নিভাজ শব্দ কয় এই সামগ্ৰিকতাৰে এই সামগ্ৰিকতা শদিয়াৰ পৰা কৰিলে এটা জীয়া জাতিয়ে কমেও 1000 বছৰ কৈ থকা আৰু লিখি থকা লিখি থকাতকৈ মই কৈ থকাত গুৰুত্ব দিছোঁ লিখি থকাবিলাকতো আহি যাব কৈ থকাবিলাক কোনে সংগ্ৰহ কৰিব বিনামৰ পৰা জিকিৰৰ পৰা ঐনিতমৰ পৰা ঝুমুৰৰ পৰা কোনে সংগ্ৰহ কৰিব প্ৰত্যুদ্ধ কোনে কৰিব লিপিবদ্ধ কোনে কৰিব কোনে এটা প্ৰণালীবদ্ধ কৰিব কোনে এটা অভিধানত স্থান দিব সেই গুৰু দায়িত্ব জাতিয়ে আমাৰ সকলোৰে ওপৰত জাপি দিলে আৰু আজিৰ পৰা সেই দায়িত্বৰ আপোনালোক অংশীদাৰ মই দুলীয়াজান মহাবিদ্যালয় এই জাতি নিৰ্মাণ ভাষা নিৰ্মাণৰ জৰিয়তে জাতি নিৰ্মাণৰ এই মহত্ব বৃহত্তৰ এই জাতীয় প্ৰকল্পত যুৱকে আহ্বান চাই আপোনালোক সকলোকে সকলোৰে ওচৰত মই বিনম্ৰভাৱে মোৰ ক্ষীৰ্ণত কৰি মোক এই কথাখিনি ক'বলৈ সুযোগ দিয়াৰ বাবে পুনৰ কৃতজ্ঞতা জনাই দুলীয়াজান মহাবিদ্যালয়ৰ হীৰকজয়ী অভিমুখী এই বিজয় জয়ন্তী যাত্ৰাৰ সফলতা কামনা কৰি মোৰ বক্তব্য সামৰিছো নমস্কাৰ ধন্যবাদ ধন্যবাদ মানে সঁচাই আপুনি কোৱাৰ দৰে শিহৰিত হৈ উঠিছোঁ মই নিজে বিজ্ঞানৰ মানুহ কিন্তু হ'লেও নিজৰ ভাষাটো লৈ যথেষ্ট চিন্তা চৰ্চা কৰোঁ বহু নজনা কথা আজি গম পালোঁ গম পাই সঁচাই মানে অতি আনন্দ পাইছোঁ আৰু আমাৰ যিহেতু এতিয়া যি ভাষা বা জাতিৰ সংকটৰ সময় আমাৰ নিজৰ অস্তিত্বৰ এটা বিপদৰ সময় হৈছে গতিকে যি কি নহওক আপোনাৰ কথাখিনিয়ে আমাৰ মই ভাবিছোঁ সকলোকে যথেষ্ট উপকৃত কৰিছে আৰু নিজকে নিজৰ জাতীয় পৰিচয়টো বিচৰাৰ ক্ষেত্ৰত যথেষ্টখিনি চিন্তাৰ খোৰাক সকলোকে দিছে গতিকে এতিয়া মই অনুৰোধ কৰিম কাৰোবাৰ যদি কিবা সুধিবলগীয়া আছে খুব কম সময়ৰ আমাৰ বেছি সময় নাই আৰু আপোনালোকে প্ৰশ্ন সুধিব পাৰে আমাৰ সমল ব্যক্তি ডক্টৰ শৰ্মা ডাঙৰীয়ালৈ কোনোবাই কিবা সুধিব পাৰে যদি সুধিব বিচাৰে এজন এজনকে দেই অধ্যক্ষ ডক্টৰ শৰ্মা ডাঙৰীয়াক যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছো কাৰণ অসমীয়া ভাষাটো লৈ কিমান দিন অন্য ভাষাৰ লগত আজি তেখেতসকলে এইটো কাম কৰি কাম হৈছে সেইকাৰণে মই তেখেতক আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰি এই প্ৰচেষ্টা সদায় অটুট থাকিব বুলি আমি আশা ৰাখিলো ধন্যবাদ
আশীর্বাদ কৰিব, আপোনাৰ আশীৰ্বাদ আমাৰ যেন বৰ্ষিত হয়। হয় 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 হয়। আচ্ছা, তেতিয়াহ'লে আমাৰ যিহেতু বিশেষ প্ৰশ্ন একো কাৰো হয়তো নাই, মই আমাৰ অনুষ্ঠানৰ একেবাৰে শেষৰটি অনুষ্ঠানলৈ আগবাঢ়িছো পৰ্বলৈ। আৰু এই ক্ষেত্ৰত আমাৰ মহাবিদ্যালয়ৰ ইকলজি ডিপাৰ্টমেণ্টৰ মুৰব্বী অধ্যাপক আগবঢ়াবৰ কাৰণে মই এতিয়া ডক্টৰ হেমন্ত দাস ডাঙৰীয়াক শলাগৰ পৰা আগবঢ়াবৰ কাৰণে অনুৰোধ কৰিছো। মোক কোনোবাই মিউট কৰি কৰি দিছিলে। হেল্ল' আমি অনুষ্ঠানৰ একেবাৰে শেষৰটি কাৰ্যসূচীলৈ আহিছো। এতিয়া আমাৰ ছচিয়লজি সমাজ বিজ্ঞান বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ হেমন্ত দাসক আগৰ পৰা আগবঢ়াবলৈ অনুৰোধ কৰিছো। হেল্ল' হেমন্ত, হেমন্ত শুনিছানে? নাই, তোমাৰ মিউট হৈ হৈ গৈছে যে, তোমাৰ মাইক্ৰফোনটো মিউট হৈ গৈছে। হেমন্ত, আমাৰ অকণমান মানে কিবা কাৰিকৰী বিজুতি ঘটিছে শেষৰটো অনুষ্ঠান, তথাপিতো হেমন্ত দাসলৈ অকণমান ফোন এটা কৰি দিবা নেকি? ফোনতে লগ ইন কৰক, লেপটপত কৰি আছে। আমাৰ হেমন্ত, শুনিছা এতিয়া? হেল্ল' শুনিছা? তুমি আগবাঢ়া। হয় হয়, তুমি আগবাঢ়া। মোৰ মানে হেৰিটো লছ হৈ গৈছে, এই নেটৱৰ্কটো কানেকশ্যনটো লছ হৈছিলে। হয় হয়, তুমি আগবাঢ়া। ঠিক আছে। শ্ৰদ্ধাস্পদ, আজিৰ আমাৰ এই দুলীয়ান মহাবিদ্যালয়ৰ বক্তৃতানুষ্ঠানৰ সন্মানীয় অধ্যক্ষ মহোদয়, আমাৰ সন্মানীয় অতিথিসকল, প্ৰথমতে মই মোৰ এক অভিজ্ঞতাৰ কথা কৈ ল'ব বিচাৰিছোঁ যে আজি এই অনুষ্ঠানত থাকি সঁচাকৈ মই নিজকে ধন্য অনুভৱ কৰিছোঁ যে যোৱা প্ৰায় 2 ঘণ্টা আমি তন্ময় হৈ শুনি আছিলোঁ যে ভাৰতীয় অসমৰ ভাষা সংস্কৃতিৰ বিষয়ে যিখিনি আমি গম পালোঁ, আচলতে এতিয়া আমি গম পাইছোঁ যে ভাষা সংস্কৃতিৰ ক্ষেত্ৰত আচলতে আমি এজেগাত নেট পানী কেঁচুৱা হৈ আছোঁ। আমি আচলতে অভিধান সম্পৰ্কে একোৱেই নাজানো। আমি সৌ সিদিনা আজিলৈকে, আজি কিছু সময় আগলৈকে আমি হেমকোষৰ কথাটোকে আমি মূল বিষয় বুলি আচলতে ভাবি আছিলোঁ। তাৰ আগতে আমি যদুৰাম ডেকা বৰুৱাৰ অভিধান সম্পৰ্কে কিছু কথা শুনিছিলোঁ যদিও, যে আমাৰ যে ভাৰতীয় অসমৰ ভাষা সাহিত্যৰ ক্ষেত্ৰত লেখকে অভিধানৰ ক্ষেত্ৰত এটা ইমান ডাঙৰ ইতিহাস লুকাই আছে, এই কথাষাৰ আমি কোনোদিনে গম পোৱা নাছিলোঁ। গতিকে আজি এই বিষয়বিলাক আমি জানিবলৈ পাই সঁচাকৈ নিজকে ধন্য মানিছোঁ। আৰু শৰ্মা ডাঙৰীয়াক আমি আমাৰ ফালৰ পৰা, মোৰ ফালৰ পৰা ব্যক্তিগতভাৱে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ পিছত মই আজিৰ এই মোৰ এই শলাগৰ শৰাই বা অনুষ্ঠানটো আগুৱাই নিবলৈ মনস্থ কৰিছোঁ। সৰ্বপ্ৰথমে মই আজিৰ এই অনুষ্ঠানটোত আমাক অসমৰ যি ভাষা সাহিত্যৰ যি ইতিহাস আৰু আমাৰ অভিধানৰ যি বৃহৎ ইতিহাস, এই ইতিহাসটোৰ বিষয়ে আমাক
সবিশেষ জনোৱাৰ বাবে মই অসমৰ এজন স্বনামধন্য সাহিত্যিক দেখি তথা আমাৰ অসম অভিধান পৰিষদৰ অধ্যক্ষ মহোদয় দেৱব্ৰত শৰ্মা ডাঙৰীয়ালৈ মোৰ ফালৰ পৰা আৰু আমাৰ সমগ্ৰ লিজান মহাবিদ্যালয়ৰ পৰিয়ালৰ ফালৰ পৰা অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। তেখেতৰ যি কৰ্ম, সেই কৰ্মই অসমীয়া জাতিক এটা সুদৃঢ় আৰু সহকী জাতিলৈ ৰূপান্তৰিত কৰিব বুলি মই দৃঢ় বিশ্বাস কৰিছোঁ আৰু তেখেতৰ কৰ্মই অধিক আমাক অসমীয়া জাতিক অধিক আগলৈ আগুৱাই লৈ যাব, এই আশা কৰি মই তেখেতলৈ পুনৰ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। দ্বিতীয়তে মই আমাৰ মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ শ্ৰীযুত পূৰ্ণকান্ত হাজৰিকা ছাৰলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতৰ অসুখ যথেষ্ট অসুখীয়া দেখাৰেও, কিন্তু তথাপি আমাৰ মহাবিদ্যালয়ৰ পৰিয়ালৰ প্ৰতি থকা যি তেখেতৰ আন্তৰিকতা, সেই আন্তৰিকতাৰ বাবে আজি অত সময় দুঘণ্টা সময় তেখেতে আমাক সংগ দিছে আৰু তেখেতৰ তাৰ বাবে মই তেখেতলৈ সুদীৰ্ঘ আয়ু কামনা কৰাৰ লগতে মই তেখেতলৈ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। তৃতীয়তে মই আমাৰ মহাবিদ্যালয়ৰ সভাপতি মহোদয় আমাৰ পুলিন চন্দ্ৰ দিহিঙীয়া ছাৰলৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেখেতেও দুটা ঘণ্টা আমাৰ লগত একেলগে থাকি তেখেতে আমাক সাহস দিছে, গতিকে তেখেতলৈ মই আমাৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। চতুৰ্থতে মই আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ লোকজ্ঞা গগৈদেৱলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে আজি এই অনুষ্ঠানটো সুচাৰুৰূপে পালন কৰিবৰ কাৰণে যথেষ্ট কষ্ট স্বীকাৰ কৰিছে। আজি কেইবাদিনো তেখেতে বিভিন্ন ধৰণৰ কাৰ্যসূচীৰে বিভিন্ন ধৰণৰ কলেজখনক অধি আজি ইমান দিন পৰিত্যক্ত হৈ থকা কলেজখনক তেওঁ নতুন ৰূপ প্ৰদান কৰাৰ লগতে সকলো ধৰণৰ দিহা পৰামৰ্শ আৰু মানুহবিলাকক একেলগে একত্ৰিত কৰি যি ধৰণৰ এক কাৰ্যসূচী গ্ৰহণ কৰিলে, সেয়া সঁচাই তাৰ বাবে আমি তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব। গতিকে তেখেতক মই আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। চতুৰ্থতে মই আমাৰ মহাবিদ্যালয়ৰ যিসকল অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী আমাৰ শিক্ষাগুৰুসকল আছে, তেখেতলোকেও আজি তেওঁলোকৰ নিজৰ নিজৰ যি ব্যস্ততা আছে সেই ব্যস্ততাক অতিক্ৰম কৰি আমাৰ আজিৰ এই কাৰ্যসূচীত তেওঁলোকে অংশগ্ৰহণ কৰিছে। গতিকে তেখেতলোকেও আমাক এনেধৰণৰ সাহস দিয়াৰ বাবে বা আমাক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ইয়াৰ পিছত মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান্যতন বিভাগৰ দুয়োজন আমাৰ কৰ্মকৰ্তা, তেখেতলোকেও যথেষ্ট আজি কিছুদিনৰ পৰা এই অনুষ্ঠানটো সুচাৰুৰূপে পালন কৰিবৰ কাৰণে কষ্ট স্বীকাৰ কৰিছে আৰু তেখেতলোকৰ সেইকাৰণে তেখেতলোকৰ আজি কষ্ট যি কৃতজ্ঞতাৰে সম্পন্ন হৈছে তাৰ বাবে মই তেখেতলোকলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। চতুৰ্থতে মই আমাৰ মহাবিদ্যালয়ৰ সকলোবিলাক শিক্ষক শিক্ষকসকললৈ মই মোৰ মহাবিদ্যালয়ৰ তৰফৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, কাৰণ তেখেতলোকে আজি কেইবাদিনো ধৰি মহাবিদ্যালয়খনৰ চাফ চিকুণকে আদি কৰি সকলোবিলাক কাৰ্যসূচী সুচাৰুৰূপে পালন কৰিব পৰাকৈ সহায় সহযোগ কৰিলে মহাবিদ্যালয় কৰ্তৃপক্ষক, তাৰ বাবেও মই তেখেতলোকলৈ কৃতজ্ঞতা আৰু শলাগৰহৰাই আগবঢ়াইছোঁ। ইয়াৰ উপৰিও বৰ্তমান আমাৰ এই অনুষ্ঠানত দুলেজান মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা, দুলেজান ছাত্ৰ সন্থা, সাংবাদিকসকল আৰু অন্যান্য বিশিষ্ট ব্যক্তিসকলো ইয়াত উপস্থিত আছে। তেখেতলোকলৈও মই আজিৰ এই অনুষ্ঠানত উপস্থিত থাকি আমাক সহায় সহযোগ আগবঢ়োৱাৰ বাবে ধন্যবাদ জ্ঞাপন আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ইয়াৰ উপৰিও আমাৰ ছাত্ৰ ছাত্ৰীসকলেও আজি এই অনুষ্ঠানটো সম্পন্ন হোৱাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে সহায় সহযোগ কৰিছিল। যোৱা 3-4 দিন তেওঁলোকে মহাবিদ্যালয়ৰ চাফ চিকুণকে আদি কৰি বিভিন্ন ক্ষেত্ৰত তেওঁলোকে সহায় সহযোগ কৰি আমাৰ এই কাৰ্যসূচী সুচাৰুৰূপে চলাই নিয়াৰ বাবে যথেষ্ট কষ্ট স্বীকাৰ কৰিছিল, তাৰ বাবে মই আমাৰ ছাত্ৰ ছাত্ৰীসকলক সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ লগতে যদি মই কোনো পক্ষক যদি ধন্যবাদ জ্ঞাপন কৰাৰ পৰা যদি মই কেনেবাকৈ থাকি গৈছোঁ তাৰ বাবে মোক ক্ষমা প্ৰাৰ্থনা কৰি মোৰ আজিৰ এই কৃতজ্ঞতা জ্ঞাপন কাৰ্যসূচী ইয়াতে সামৰণি মাৰিছোঁ বুলি ঘোষণা কৰিছোঁ। ধন্যবাদ। শেষত ময়ো ডক্টৰ আমাৰ যি আজি সমল ব্যক্তি ডক্টৰ দেৱব্ৰত শৰ্মা ডাঙৰীয়ালৈ মোৰ ফালৰ পৰা অশেষ কৃতজ্ঞতা জনাইছোঁ। তেখেতৰ যি তথ্য সমৃদ্ধ আৰু আকৰ্ষণীয় যি
আমার বক্তৃতা তেখেতে আমার বাবে আগবহালে আমি সঁচাকৈ আপ্লুত হয়েছো। তেখেতে আমার অসমীয়া অভিধানৰ অসমীয়া ভাষার যে অভিধান সেই অভিধানৰ যে সঁচাকৈ ইমান এটা বৃহৎ ইতিহাস আছে আৰু ইমান আমি নজনা কথা মানে জানিবলৈ পালো আজি। গতিকে তাৰ বাবে মই তেখেতক পুনৰবাৰ মোৰ ফালৰ পৰাও মই ধন্যবাদ জনাইছো। ভৱিষ্যতেও তেখেতক এনেকুৱা ধৰণকে আমি লগ পাম বুলি আশা কৰিছো। আৰু তেখেতৰ যি এই যাত্ৰা, তেখেতে যি অসমীয়া জাতীয় অভিধানৰ যোগেদি বা তেখেতে বিভিন্ন ধৰণৰ গ্ৰন্থ ৰচনা কৰি যেনেকুৱা ধৰণকে অসমীয়া ভাষালৈ বা অসমীয়া জাতিটোলৈ অৱদান আগবঢ়াইছে, তেখেতে এই কাৰ্য আৰু সফলতাৰে আগবাঢ়ি গৈ থাকক আমাৰ শুভেচ্ছা থাকিলে। আৰু আমি আমি আমাৰ ফালৰ পৰা আমি সহযোগিতা যিমানখিনি পাৰোঁ আমি কৰিবলৈ চেষ্টা কৰিম। মই পুনৰবাৰ ডক্টৰ দেৱব্ৰত শৰ্মা ডাঙৰীয়ালৈ মোৰ আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে খুব সুন্দৰ এটা বক্তৃতাৰে আমাক আজি সমৃদ্ধ কৰিলে, ধন্যবাদ। মই নিজেও এবাৰ তোমাৰ ল'ব বিচাৰিছোঁ, সেই হ'ল আপোনালোকে মাতি ইমানখিনি সকলোৱে নিজৰ পৰা সময় চাগে বেছিয়ে ক'লো আৰু মই পাহৰিয়ে গ'লো চব আজি কিমান সময় হ'ল মই নিজেও পাহৰিলো চাবলৈ কামনা কৰি মই মোৰ পুনৰ কৃতজ্ঞতা প্ৰকাশ কৰিলোঁ। ধন্যবাদ, ভালে থাকক। ধন্যবাদ, ধন্যবাদ। আচলতে নহয়, এইখিনিতে মই অকণমান থুলমূলকৈ কথা এটা কওঁ। মানে আমি অসমীয়া হিচাপে মানে ভাষাৰ ক্ষেত্ৰত এতিয়া বৰ্ণৰ যিখিনি কথা আপুনি ক'লে, চিহ্ন বৰ্ণ যিমানে বেছি চিহ্ন বা বৰ্ণ হয় সেইবুলি আমি খুব গৌৰৱবোধ কৰি আছিলোঁ। কিন্তু আজি আপোনাৰ কথাখিনিয়ে আকৌ পুনৰাই এটা কথা ভাবিবলৈ আমাক আচলতে মানে সোঁৱৰাই দিছে যে আচলতে সৰলীকৃত হোৱাটো আজিৰ যুগত খুবেই প্ৰয়োজনীয়। যিটো যিখিনি কথা ক'লে, আজিকালি দীৰ্ঘৰিকাৰ আৰু হুঁচৰিকাৰ লৈ পেলাই ছ'চিয়েল মিডিয়াত লিখিবলৈকে ভয় লাগে। সঁচাকৈ শিক্ষক হিচাপে কিমানখিনি ট্ৰল হ'বলগীয়া হয় আমি, মানে বানান ভুল হৈছে বুলি। কিন্তু এই ক্ষেত্ৰত আপোনাৰ কথাখিনিয়ে সঁচাকৈ বৰ মনটো চুই গ'ল যে আমাৰ আচলতে এইবোৰ পিছত যিখিনি হ'ল আমি একেবাৰে অজ্ঞ এইবিলাকৰ বিষয়ে। আজিতো বহুখিনি কথা গম পাইছোঁ আৰু সৰলীকৃত কৰাৰ ক্ষেত্ৰত আপুনি যিখিনি কথা কৈছে সঁচাই বৰ মন চুই গৈছে। মই ভাবোঁ আমাৰ অসমীয়া বিভাগে এই ক্ষেত্ৰত অকণমান আলোচনা সত্ৰ হিচাপে হওক বা যেনেকৈয়ে নহওক ডক্টৰ শৰ্মাদেৱক সমল হিচাপে লৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলে উঠি অহা প্ৰজন্মটোৱে জনাৰ যথেষ্ট প্ৰয়োজন আছে। ভাষাটোতো মৰিবলৈ গৈ আছে। আমাৰ যিসকল ছাত্ৰ ছাত্ৰী অসমীয়া মাধ্যমত আছে তেখেতসকলেই ভাষাটোক ধৰি ৰাখিব লাগিব, কিন্তু লগতে সেই ইতিহাসখিনি জনাৰো বৰ প্ৰয়োজন। গতিকে আমাৰ ভাষাৰ ঠিকাদাৰী কৰা বুলিয়ে ক'ব লাগিব। মই কৈছোঁ অপ্ৰিয় হ'লেও মই আজিকালি কওঁ অসম সাহিত্য সভাই সেই ৰোলটো প্লে' কৰিব পৰা নাই। আচলতে আমাৰ বহুখিনি কথা তেখেতে কোৱাৰ দৰে লুকুৱাই ৰাখিছে। গতিকে এই ক্ষেত্ৰত মই অসমীয়া বিভাগক অকণমান অনুৰোধ কৰিম তেখেতসকল যাতে আগবাঢ়ে। ধন্যবাদ, আকৌ কৃতজ্ঞতা জনাইছোঁ। ধন্যবাদ জনাইছোঁ আৰু কৈ থকাটো উচিত হ'ব। তথাপিও তেখেতে প্ৰসংগটো উত্থাপন কৰিলে কাৰণে মই কওঁ, আমাৰ অভিযানখনৰ যিটো ছফ্টৱেৰ এইটো আমেৰিকাত নিৰ্মাণ কৰিছিলে এজন যুৱতীয়া অসম ইন্দ্ৰকান্ত দত্ত, আমাৰ প্ৰতিবেশী আৰু তেওঁৰ ভাতৃ। তেওঁ প্ৰথমতে আমাৰ পৰা সমল বিচাৰিছে আখৰ কিমানখিনি নিয়মীয়া ভাষাৰ, আখৰখিনি দিবলৈতো আৰু অসুবিধা লগা নাই, স্বৰবৰ্ণ দি পঠালো। তাৰ আমি আমাৰ অভিযানত সংগৃহীত শব্দবোৰ তেওঁক সেই স্তৰত ভৰাবলৈ যদি তেওঁ প্ৰত্যেক দিনা মানে আচৰিত হৈ কৰে আপুনি তাতকৈ বেছি যুক্তাক্ষৰ কিমান, আমি ব্যাকৰণত পোৱা মতে 40টামান যুক্তাক্ষৰ আছে বুলি ভাবিছিলোঁ। সেই যুক্তাক্ষৰ তালিকাখন তেওঁ কয় মেইলত কয় ক'ত 40টা যুক্তাক্ষৰ আছে, 60টাতকৈ বেছি যুক্তাক্ষৰ আপুনি কালিয়ে দিলে দেখোন শব্দবিলাকত। তাৰপিছদিনা কয় ক'ত 60টা আছে, 100 পাৰ হৈ গৈ দেখোন। আমি এতিয়া গুলু গোস্বামীকে ধৰি জনাসকলক কওঁ আমি দেখোন ইমান পোৱাই নাই, তুমি ইমান ক'ত পালা। শব্দবোৰ লিখিবলৈ যাওঁতেহে আমিতো লাখ লাখ শব্দ পালোঁ, শেষত 450তকৈ বেছি পাৰ হৈ গ'ল। ভাষাচাৰ্যক গুলু গোস্বামীয়ে ভূমি চুই কৰ্ণত হাত দিলে। জীৱন মই অসমীয়া ভাষাৰ সাধনা কৰি কৰিলো, মই নিজে জনা নাছিলো অসমীয়া ভাষাৰ ইমান যুক্তাক্ষৰ। এতিয়া আমাৰ দত্ত ডাঙৰীয়াকে ধৰি ইয়াত থকা সকলোৱে বুকুত হাত দি কথাটো কওকচোন, আমাৰ সন্তানবিলাক আমাৰ যিবিলাক নাতি পুতি হ'ব তেওঁলোকক আপোনালোকে আনানত আৰু কিমান জুৰি জীৱনৰ সময় ব্যতিক্ৰম কৰিবলৈ দিব। আপোনালোকে সকলোৱে কওক নিয়োজ্য আঞ্জাৰ লৈনজ্ঞ লিখোঁতে আপোনালোকে
লিখোঁতে সদায় থমকি ৰবলগীয়া নহয়নে? বিজ্ঞান লিখোঁতে বিজ্ঞান হয় নাজানে, সুতলিপি লিখোঁতে ত্ৰুটি লিখোঁতে আপোনালোকে সুযোগ নাথাকে। মই কিন্তু মই অভিধানৰ ছাত্ৰ, সদায় মোৰ বানান লৈ পেলাই মই সকলো মুখত কৈ থাকিব লাগে। মই দুখন লিখন অভিধান সদায় মই বিমূৰত পঢ়ো। তেতিয়াহলে আমি যিখন কীবোৰ্ডত আমাৰ ছাব্বিছটা আখৰৰে গোটেই পৃথিৱীত যেতিয়া মই সকলো বা সকলো সম্পদ পাওঁ, তেতিয়া মই সাতশটা চাৰে চাৰিশটা আখৰে লিখাৰ মই মেহনতিটো কিয় কৰি যাম? কিয় নতুন ল'ৰা ছোৱালীয়ে কৰিব? কিয় আমাৰ ভাষাৰ প্ৰতি আকৰ্ষিত হ'ব? এই কথাটো কিন্তু বৰ জোৰ ভবাৰ সময় আহি গৈছে। গুৰুত্বপূৰ্ণ কথা হয় হয়। মই আকৌ কিন্তু আপোনাক লগ পোৱাৰ বৰ ইচ্ছা হৈছে।